Hello everyone, welcome to Online Competition APSC. So our current affairs जो series आमार चली आसे एटू आजी 4 number to class होय current affairs और तो आमी आजी discuss करिम केटामान खुबे important topic आसे जेनेके आमार snake bite to notifiable disease हिसापे declare करिसे then आमार অসমত developmentor नामत बहुत গছ-গছনি কটা গৈছে এইবিলাক নিউজত আহি আছে মানে আমি এখিনি আজি ডিসকাস কৰিম লগতে আৰু এখন এক্ট পক্সো এক্টখন নিউজত আছিলে হয়নে তো সেই পক্সো এক্টৰ বিষয়ে আজি আমি ডিসকাস কৰিম সময় আমি নষ্ট নকৰি বলক আমি পোনপ্ৰথমে আলোচনাৰ মাজলৈ যাওঁ ঠিক আছে সো ফাৰ্স্ট টপিক হৈছে যে আসাম ডিক্লেয়াৰ্স স্নেক বাইট এজ এ নটিফাইবল ডিজিজ এটা বহুত হয়তো মনলৈ প্ৰশ্ন আহিব পাৰে যে নটিফাইবল ডিজিজ মানেনো কি তো আমি আজি ডিসকাস কৰিম বলক ডেফিনেটলি সো নিউজ তো এটো সেন্টিনেলৰ নিউজ হয় ঠিক আছে ইয়াতে সেন্টিনেল আৰু আসাম ট্ৰিবিউন প্লাস দৈনিক জনমভূমি গুটে তিনিখন মিলাই পেলাই নিউজ বিলাক মই কভাৰ কৰিবলৈ চেষ্টা কৰো সো এটো সেন্টিনেলৰ নিউজ হয় তো ইয়াতে তেখেতে অলমান স্নেক বাইট যে নটিফাইবল ডিজিজ হল এটো ৰিসেন্টলি গভৰ্নমেন্ট অফ ইন্ডিয়াই বহুকেখন মানে যেহেতু আমি গম পাওঁ হেলথ এটা ষ্টেট সাবজেক্ট হয় ষ্টেট ব্লকৰে এটো এটা টপিক হয় গতিকে বহুকেখন ষ্টেটে এটো ডিক্লেয়াৰ কৰি লৈছে হয়নে মহাৰাষ্ট্ৰ কৰ্ণাটক কেৰালা ওড়িশা নাগাল্যান্ড এটা আমাৰ অসমেও কি কৰিছে স্নেক বাইট টু নটিফাইবল ডিজিজ কৰিছে এটা নটিফাইবল ডিজিজ কি হয় আমি চাম বাৰু তো ফাৰ্স্ট আমি যদি চাও নটিফাইবল ডিজিজ মানেনো কি হয় তেতিয়া হলে এটো হৈছে গভৰ্নমেন্টক ইনফৰ্ম কৰা নটিফাইবল ডিজিজ মানে নট এ কমিউনিকেবল ডিজিজ বা এটো যে এজনৰ পৰা আনজনলৈ যে বিয়পি যায় তেনেকুৱা ডিজিজ নহয় ই কেনেকুৱা ধৰণৰ ডিজিজ হয় ই হৈছে নটিফাই কৰা কাক নটিফাই কৰিব লাগিব গভৰ্নমেন্টক নটিফাই কৰিব লাগিব ঠিক আছে সো হেকাৰণে কোৱা গৈছে যে notifiable disease government must be informed এটো কিয় কৰা যায় বিকজ যাতে পেশেন্টৰ পৰা যাতে পলিসি লেভেললৈকে যাতে বিকাশটো হয় বা ডেভেলপমেন্ট যদি মানে ডেভেলপমেন্ট যাতে হয় এইখন ধৰক আমাৰ এক সেকেন্ড এইখন আমাৰ সেনেহৰ অসম ঠিক আছে মই সৰুকে বনাইছো মেপখন ঠিক আছে সো ইয়াতে আমাৰ বিভিন্ন জিলাবিলাক আছে হয় নাই এফালে জিলা আছে এফালে জিলা আছে এটা সাপোজ বলে কথা এটা কৈছো মই জাস্ট কেখনমান আপোনালোকক স্যাম্পল দেখাবৰ কাৰণে এখন ধৰল গোলাঘাট এফালে ধৰি ললো আমি কামৰূপ মেট্ৰো এফালে ধৰি ললো আমি গোৱালপাৰা ঠিক আছে গোৱালপাৰা আৰু এফালে ধৰি ললো আমি তামুলপুৰ সো কেখনমান জিলা আমি লৈছো এটা সাপোজ বলে এই জিলা কেখনত স্নেক বাইট তো বহুত বেছি হৈ আছে বাট গভৰ্নমেন্টে আগতে গম পোৱা নাছিলে তো গভৰ্নমেন্টে যদি ইনফৰ্ম নহয় এই জায়গাবিলাকত যেতিয়া অসমৰ সব জায়গাতে স্নেক বাইট হয় বাট পাৰ্টিকুলাৰ কিছুমান ডিস্ট্ৰিক্টত বেছিকে হয় বাট আমি যদি গভৰ্নমেন্টক এই কথা যদি ইনফৰ্মে নকৰো ইনফৰ্ম কোনে কৰিব ইনফৰ্ম পাব্লিকে নকৰে ইনফৰ্ম কৰিব কোনে হেলথ ইনষ্টিটিউচনে কৰিব হয়নে গভৰ্নমেন্টে কৰিব সৰি আমাৰ যি মেডিকেল ফেসিলিটিজ বা মেডিকেল ষ্টাফ যি আছে আমাৰ তো তেওঁলোকে ইনফৰ্ম কৰিব কাক ইনফৰ্ম কৰিব গভৰ্নমেন্টক ইনফৰ্ম কৰিব আৰু যেতিয়া নরমালি মই কৈছে স্নেক বাইট তো হয় অসমৰ চাৰিফালে তো গভৰ্নমেন্টে তো ভাবিব যে ওকে জেনাৰেলি সব জায়গাতে হৈ আছে গতিকে গভৰ্নমেন্টে কি কয় জেনাৰেল এটা মানে এটা পলিসি মেকিং কৰিব সবৰ কাৰণে সমান বাট এই গোলাঘাটত তো বেছিকে স্নেক বাইট হৈ আছে হয়নে কামৰূপ মেট্ৰোত বলে বেছিকে স্নেক বাইট হৈ আছে এটা স্নেক বুলি কোৱা লগে লগে বহুতে শুনিয়ে ভয় লাগি যাব হয়নে স্নেক বাইট বুলি কৈ দিয়া লগে লগে শুনিয়ে বহুতৰে ভয় লাগি যাব সো এইবিলাক জায়গাত বলে বেছিকে হৈ আছে এতিয়া গভৰ্নমেন্টে কি কৰিব যেতিয়া গভৰ্নমেন্ট ইনফৰ্ম হ'ব যে গোৱালপাৰাত বেছিকে স্নেক বাইট হৈ আছে কামৰূপ মেট্ৰোত বেছিকে স্নেক বাইট হৈ আছে গোলাঘাটৰ ফালে বেছিকে স্নেক বাইট হৈ আছে তেতিয়া তেওঁলোকে সেইবিলাক জায়গাৰ কাৰণে স্পেসিফিক্যালি পলিসি মেকিং কৰিব ইয়াতে তেওঁলোকে সুবিধাবিলাক ডাবল কৰি দিব আগতে যদি ইয়াতে দুজন ডক্টৰ আছিল এতিয়া তেওঁলোকে তাতে চাৰিজন ডক্টৰ কৰি দিব আগতে যদি ইয়াতে এম্বুলেন্সৰ ফেসিলিটিজ দুখন আছিল পাব্লিক নিয়ামেলা কৰিবৰ কাৰণে মানে যদি স্নেক বাইট হল বলে লগালগ হস্পিটাল নিবৰ কাৰণে তো এতিয়া কি কৰিব তেওঁলোকে এম্বুলেন্সৰ সংখ্যাটো বঢ়াই পেলাই 4খন কৰি দিব বা 5খন কৰি দিব তো এনেকে পলিসি মেকিংত কি হ'ব স্পেসিফিক হ'ব তেওঁলোক এই জিবিলাক জায়গাত বেছিকে স্নেক বাইট হ'ব হেবিলাক জায়গাত বেছি তেওঁলোকে সাৰ্ভেইলেন্সত ৰাখিব বা বেছিকে তেওঁলোকে গুৰুত্ব দিব সেই কাৰণে এই নটিফাইবল ডিজিজটো ইম্পৰ্টেন্ট হয় আমাৰ আগতেও নটিফাইবল ডিজিজত বহু ধৰণৰ আমাৰ মানে হেৰি সোমাই আছে তাতে আমি যদি কওঁ তেতিয়া হলে টিবি এড হৈ আছে নটিফাইবল ডিজিজত টিবি আছে কোভিড আছে হয়নে কোভিড আছে কলেৰা আছে হয়নে মেলেৰিয়া আছে এই গুটেইবিলাক অলৰেডি নটিফাইবল ডিজিজ হয় যিবিলাক জায়গা ধৰা পৰিব লগালগ গভৰ্নমেন্টে কি কৰে ইনিশিয়েটিভ লৈ লয় তো হেতুই নিউজত আহিছে যেহেতু স্নেক বাইটৰ কথাটো কাৰণে তো আমি অলপমান ডিসকাস কৰিবলৈ গৈ আছো এটা মই অলৰেডি কৈছোই কিয় এটো আহিব লগা হল কিয় এটো মানে নটিছত আহিলে গভৰ্নমেন্টৰ হেল্ল কিয় এটো গভৰ্নমেন্টৰ নটিছত আহিলে বিকজ গভৰ্নমেন্টৰ নটিছত এই কাৰণে আহিলে
যে ষ্টেট লেভেল ৰিপৰ্টিং এণ্ড ক্লিনিকেল ষ্টাডি ডাটা আমি যদি চাওঁ তেতিয়াহ'লে আপোনালোকে চাওক 2024 আমাৰ স্নেক বাইট কেছেছ কিমান আছিলে 10,650 10,650টা ঠিক আছে এণ্ড 25ত কিমান আছিলে আমাৰ ষ্টেট লেভেল ৰিপৰ্টিং দেই এইটো আৰু 2025ত কেছেছ আছিলে 11,250 কেছেছ বাট ক্লিনিকত আমি কিমান দেখি আছোঁ মানে মেডিকেললৈ যে পেচেণ্টছ আহিছে পেচেণ্ট আমি কিমান দেখি আছোঁ এপ্ৰক্স আমি একজেক্ট ডাটাও নহয় এপ্ৰক্স 11,000 কেছেছ আমি দেখা পাই আছোঁ কিন্তু গভৰ্ণমেণ্টলৈ কিমান ডাটা গৈ আছে 10,650 তো গভৰ্ণমেণ্টে দেখিলে কিবা এটাতো 19-20 হৈ আছে এনেকুৱাতো হ'ব নোৱাৰে হয় নহয় এনেকুৱাতো হ'ব নোৱাৰে যে ইয়াত ৰিপৰ্ট হৈছে আৰু আমালৈ ৰিপৰ্ট অহা নাই এইটোতো খেলি মেলি হৈ আছে সেইকাৰণে তেওঁলোকে কি কৰিলে এই যিটো স্নেক বাইট এইটো নটিফাইবল কৰি দিলে এতিয়াৰ পৰা কৈছে যে সৰু সুৰা যদি এটা কেছো আহে আপোনালোকে কি কৰিব লাগিব আমাক জনাবই লাগিব নহ'লে মানে আপোনালোকক কি কৰিম আমি পানিছমেণ্ট দিম ঠিক আছে তো যেনেকৈ মই অলৰেডি কৈছোঁ যে টিবি মেলেৰিয়া কলেৰা এইবিলাক অলৰেডি আমাৰ নটিফাইবল ডিজিজ হয় এতিয়াৰ পৰা স্নেক বাইটটো নটিফাইবল ডিজিজত আহি গ'ল ভয় খাব নালাগে এতিয়া আপোনালোকে যদি সাপে খুটে লগালগ আপোনালোকক এতিয়া মেডিকেললৈ লৈ যোৱাৰ ব্যৱস্থা কৰিব ঠিক আছে তো তাতো হাৰ্ডেলছ আছে ডেফিনেটলি ইছ্যুজ আছে নথকা নহয় বাট এইখিনি এতিয়া আহি গ'ল মানে ঠিক আছে এইখিনি এটা ফেচিলিটিজ আহি গৈছে চ' যদি এতিয়া এই মেণ্ডেটৰী ৰিপৰ্টিং যেতিয়া হ'ব এইটো মেণ্ডেটৰী ৰিপৰ্টিং দেই মেণ্ডেটৰী ৰিপৰ্টিং বাধ্যতামূলকভাৱে আপুনি ৰিপৰ্ট কৰিবই লাগিব তেতিয়া বেটাৰ ডাটা এণ্ড ছাৰ্ভিলেঞ্চ আহিব হয়নে বেটাৰ ডাটা আমি পাম ছাৰ্ভিলেঞ্চ মানে কটকটীয়া নিগৰানীত ৰাখিব কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থাত আৱেষ্টনীত ৰাখিব ঠিক আছে টাৰ্গেটেড ৰিচোৰ্চ এলোকেশ্যন যিবিলাক ডিষ্ট্ৰিক্টত বেছিকৈ হ'ব যেনেকৈ গোলাঘাট মই দেখালোঁ গোলাঘাট গোৱালপাৰা সেইবিলাক জেগাত স্পেচিফিকেলি তাতে পলিচি মেকিং হ'ব হয়নে ৰিচোৰ্চ এলোকেশ্যন হ'ব ফাষ্টাৰ ক্লিনিকেল ট্ৰিটমেণ্ট হ'ব মেবি তাৰ কাৰণে স্নেক বাইটৰ মেডিকেল ষ্টাফ তেওঁলোকে স্পেচিফিকেলি ৰাখি দিব হয়নে এতিয়া শিৱসাগৰত এজন আছে সুৰজিত গিৰি ছাৰ বুলি ডক্টৰ সুৰজিত গিৰি ছাৰ তেওঁৰ নিচিনা আৰু মানুহ তেওঁৰ ঠাইত মানে তেওঁৰ দ্বাৰা ট্ৰেইন কৰোৱাব গতিকে এইবিলাক ফেচিলিটিজ আহিব আৰু তেতিয়া কি হ'ব লোৱাৰ মৰ্টেলিটি হ'ব মানুহৰ মৃত্যু সাপে খুটা মানুহৰ মৃত্যুৰ সংখ্যা কমিব হয়নে আমি ইয়াৰ আগৰ ৰিপৰ্টটোতে আমি দেখিছিলোঁ নে মানুহৰ মৃত্যুৰ সংখ্যা আপোনালোকে ইয়াতে দেখিব যে 24ত 36জন মানুহ সাপে খুটাৰ কাৰণে মৃত্যুবৰণ কৰিছে ঠিক আছে এই যিটো মৰ্টেলিটি ৰেট এই মৰ্টেলিটি ৰেটটো কমাবৰ কাৰণে গভৰ্ণমেণ্টে এয়া কৰিছে ঠিক আছে অ'কে ঠিক আছে চ' আমাৰ অলপমান ভাল নাই বুলি নথকা নহয় আমাৰ কি ইছ্যুজ আছে ইছ্যু ডেফিনেটলি আমি যদি চাওঁ জিঅ'গ্ৰাফিকেলি যদি চাওঁ হাই বায়'ডাইভাৰ্চিটি ভেনমাছ স্নেক্স আমাৰ ইয়াতে বহুত বেছি আছে হয়নে ৰাছেল চাছেল আমাৰ ইয়াতে ওলাই যায় কিং কোব্ৰা ৰাছেল ভাইপাৰ এইবিলাক আমাৰ ইয়াত আছে হয়নে ফ্লাড প্ৰ'ন এণ্ড ৰিভাৰাইন এৰিয়াজ আমাৰ বেছি আছে ফৰেষ্ট এণ্ড ফৰেষ্ট ফ্ৰিঞ্জ ছেটেলমেণ্টছ আছে হয়নে মনচুন ৰিলেটেড এনকাউণ্টাৰ স্পাইক্স আমি দেখোঁ মনচুনৰ টাইমত সাপ ওলাই মেলি আহে এতিয়াও যে এইটো ফ্লাড হৈছিলে শিৱসাগৰ চৰাইদেউ যোৰহাট তাতো বহু ধৰণৰ সাপ মানুহৰ ঘৰে চৰে সোমাই গৈছিলে তো আমাৰ ইয়াতে মুক্ত বিচৰণ আছে সাপৰ মুক্ত বিচৰণ আছে সেইকাৰণে আমি ভয়ো কৰোঁ সাপলৈ হয় নহয় বাট এতিয়াৰ পৰা আপোনালোকে অলপমান এতিয়া মানে ভয়টো কমাব পাৰে যদি গভৰ্ণমেণ্টৰ মানে মেডিকেল ষ্টাফৰ ফালৰ পৰা যদি ৰিপৰ্টিং হোৱা নাই আপোনালোকে CMO টুইটাৰত গৈ পেলাই আপোনালোকে বা ফেচবুকত গৈ পেলাই আপোনালোকে কমেণ্ট কৰি দিব পাৰে যে আমাৰ ডিষ্ট্ৰিক্টত বহুত স্নেক বাইট হৈ আছে বুলি আপোনালোকে কৰি দিব পাৰে তেতিয়া CMয়ে তেওঁলোকক মানে দায়বদ্ধ কৰিব যে মোক যে ফেচবুকত যে আহি আছে আপোনালোকে কিয় মোক ৰিপৰ্ট দিয়া নাই বুলি হয়নে দেন ডেমোগ্ৰাফিক যদি আমি চাওঁ লাৰ্জ ৰুৰেল পপুলেশ্যন এক্সটেনচিভ এগ্ৰিকালচাৰেল এক্টিভিটি আমাৰ আছে হাই ভালনাৰেবল টি গাৰ্ডেন ৱৰ্কাৰ্ছ টি গাৰ্ডেনতো আমি বহুত বেছি স্নেক বাইট দেখিব পাওঁ মই এটা সময়ত টি গাৰ্ডেনতে কাম কৰিছিলোঁ পাত তোলা নহয় মই ৱেলফেয়াৰত আমি আছিলোঁ মই NGO ফালৰ পৰা কাম কৰিছিলোঁ তো তেতিয়া মই দেখিছিলোঁ তাতে বহু ধৰণৰ টি গাৰ্ডেনৰ ৱৰ্কাৰ্ছক পাত তুলি থাকোঁতে তলত মানে সাপ চাপ গছকি পাই কামুৰি দিয়ে চ' সেইটো এটা আছে আৰু তেওঁলোকৰ বহুতে যদি ভেনমাছ সাপ হয় যদি মেডিকেল ফেচিলিটি যদি নাথাকে এম্বুলেঞ্চৰ যদি সুবিধা নাথাকে যদি ট্ৰান্সপৰ্টৰ সুবিধা নাথাকে তেতিয়াহ'লে সেই মানুহজন বা সেই মানুহগৰাকী ঢুকাই যোৱাৰ চান্সেছ হাই থাকে হয়নে তো ইয়াতে যদি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি চাওঁ আমি যদি আন্তঃগাঁথনি যদি চাওঁ ডিফিকাল্ট এক্সেছ ইন ৰিম'ট এৰিয়াজ ডিলেড ট্ৰান্সপৰ্টেশ্যন এণ্ড আনইভেন ট্ৰিটমেণ্ট এভেইলেবিলিটি মই এইটো নিজে দেখিয়ে আহিছোঁ ডিলেড যিটো ট্ৰান্সপৰ্টেশ্যন এইটো মই নিজে মোৰ চকুৰে দেখি থৈ আহিছোঁ যে ট্ৰান্সপৰ্টেশ্যন ডিলে হোৱাৰ কাৰণে মানুহৰ মৃত্যু হৈছে ঠিক আছে চ' সেইখিনি এতিয়া অলপমান এতিয়া কি হ'ব ইয়াতে চেঞ্জ হ'ব বুলি আমি আশা কৰিছোঁ অ'কে আৰু এটা যদি আমি চাওঁ আমাৰ আপোনালোকে হয়তো গাঁৱে ভূঞে এইটো আপোনালোকে দেখিছে যে যেতিয়া মানে সাপে খুটে তেতিয়া মানুহ কি ভিক্টিম গোজ টু ট্ৰেডিশ্যনেল হিলাৰ কথা এখন বেজে জাৰিবৰ কাৰণে বেজৰ ওচৰত গুচি যায় হয়নে অলপমান ৰিলিফ কৰাই দিব বেজেও অলপমান ৰিলিফ এটা দিয়াই দিয়ে ডেথ বিফৰ হস্পিটেল এৰাইভেল ৰুৰেল ফেচিলিটি ফেইলছ টু ৰিপৰ্ট প্ৰাইভেট ফেচিলিটি নন কমপ্লায়েন্স হয় তেওঁলোক ঠিক আছে ফেমিলি এভইডছ ফৰ্মেল ট্ৰিটমেণ্ট মানে ফেমিলিয়ে ফৰ্মেল ট্ৰিটমেণ্ট এভইড কৰি চলে ডেথ এট্ৰিবিউটেড টু আদাৰ কজেছ ফ্ৰেগমেণ্ট ডাটা ছিষ্টেম এণ্ড এক্সট্ৰিম ৰিম'ট লোকেশ্যনছ তো এইবিলাক হৈছে অলপমান ছাৰ্ভিলেঞ্চৰ গেপ হয়নে আগৰ পৰা আমাৰ চলি আহিছিলে চ' এতিয়াৰ পৰা আমি মানুহখিনিও সচেতন হ'ব লাগিব
যিবিলাক আপোনালোকে এতিয়া মোৰ ক্লাছটো য'ৰ পৰা চাই আছে তো আপোনালোকে ডেফিনেটলি বিভিন্নখন জিলা আপোনালোকে ৰিপ্ৰেজেণ্টেটিভ হয় তো আপোনালোকে নিজৰ জিলাখন আপোনালোকৰ দায়িত্ব বিকজ আপোনালোকে পৰীক্ষাও দিবলৈ আহি আছে এটা সময়ত গৈ আপোনালোকে গৈ DC হ'বগৈ হয় নহয় তো এই বস্তুবিলাক এই বিষয়বিলাক যিহেতু নিউজত আহে তো আপোনালোকে এইবিলাক লৈ অলপমান কনচাৰ্ণ হ'ব ঠিক আছে কনচাৰ্ণ হ'ব ঠিক আছে এক্সাম্পল 6,000 ৰিচ ফৰ্মেল হেল্থ ফেচিলিটিজ আমাৰ এতিয়া ৰেকৰ্ডেড কেছেছ ভিতৰৰ ফালে কিমান কেছেছ আছে দেখিছানে বাট আমি ৰেকৰ্ডেড কেছেছ আমি কিমান পাই আছোঁ অনলি এক্সাম্পল হিচাপে 6,000 কিন্তু তলত আমি দেখিছানে এই যে টাইটানিকৰ জাহাজে খুন্দা মৰা হিলটোৰ নিচিনাকৈ তলত ঢেৰ কেছেছ আছে মানে কেছেছ বহুত আছে বাট ৰিপৰ্ট হোৱা কেছেছ অকল আমি এইকণহে দেখোঁ তলৰ ফালে যিবিলাক কেছেছ আছে এইবিলাক জেনেৰেলি সেই বেজৰ ওচৰত গুচি যাব বা তেওঁলোকে ৰিপৰ্ট নকৰে বা মেডিকেললৈ আহে মেডিকেলে দুই এটা কথা কৈ দিয়ে অ'কে এইটো বেজি এটা দি পেলাই পঠিয়াই দিয়ে তো তেনেকুৱা ধৰণৰ কেছেছ আমি দেখিবলৈ পাওঁ ঠিক আছে চ' এতিয়া মই যে ক'লোঁ পেচেণ্টছ টু পলিচি লেভেল এই নটিফাইবল ডিজিজে কি কৰিব পেচেণ্টছৰ পৰা একেবাৰে পলিচি লেভেললৈকে ই বেনিফিট কৰিব এতিয়া পেচেণ্টছ লেভেলত যদি আমি চাওঁ পেচেণ্টছ গেট বিটেন এণ্ড ৰিচেছ টু দ্য হেল্থ ফেচিলিটি সাপে খুটাৰ পিছত হস্পিটেল পালেগৈ হস্পিটেল পোৱাৰ পিছত ডক্টৰ হেল্থ ফেচিলিটি ডায়েগন'জ এণ্ড ৰেকৰ্ড দ্য কেছ তো তেওঁলোকে প্ৰথমতে ডায়েগন'জ কৰিব তেওঁলোকে ট্ৰিটমেণ্ট দিব তাৰপিছত তেওঁলোকে কেছটো ৰেকৰ্ড কৰিব তাৰপিছত কমপ্লায়েন্স লেভেল যদি আমি চাওঁ কেছ ইজ লিগেলি নটিফাইড টু দ্য হেল্থ অথৰিটিক জনাব লাগিব আমাৰ হেল্থ মিনিষ্টাৰ যোন আছে বা হেল্থ ডিপাৰ্টমেণ্টক লগে লগে জনাব লাগিব যে এটা কেছ আহিছে ছাৰ্ভেলেঞ্চ লেভেল আমি যদি চাওঁ ডিষ্ট্ৰিক্ট ষ্টেট ছিষ্টেম যি IDSP এণ্ড IHIP আছে আমাৰ ৰিচিভ দ্য ডাটা তেওঁলোকে ডাটা ৰিচিভ কৰিব আৰু লগে লগে তেওঁলোকে এইটোত কি কৰিব কাম কৰিব হয়নে এনালাইটিকেল লেভেলত যদি আমি চাওঁ গভৰ্ণমেণ্ট এনালাইজ টেম্পৰেল এণ্ড জিঅ'গ্ৰাফিকেল পেটাৰ্ণছত তেওঁলোকে চাব এণ্ড পলিচি মেকিং কৰিব এণ্ড গভৰ্ণমেণ্ট ট্ৰিগাৰ্ছ টাৰ্গেটেড ৰেছপন্স ASV এম্বুলেঞ্চ ষ্টাফ ASV মানে এণ্টি স্নেক ভেনমাছ তেওঁলোকে যেনেকৈ আমাৰ ঘোঁৰাৰ পৰা এণ্টি স্নেক ভেনম দৰৱ বনাব পাৰে তো তেনেকৈ বিভিন্ন ধৰণৰ এনেকুৱা আমাৰ জন্তু আছে যাৰ পৰা আমি স্নেকৰ এণ্টি স্নেক ভেনম আমি বনাব পাৰোঁ তো সেইবিলাকত ইয়াতে কি কৰিব কাম কৰিব ডেফিনেটলি অ'কে চ' ইয়াতে বহুতো হয়তো কনফিউজিং হ'ব পাৰে যে নটিফাইবল ডিজিজ আৰু কমিউনিকেবল ডিজিজ একেই নেকি তো ইয়াতে ডিফাৰেঞ্চ আছে দুইটাৰ মাজত কমিউনিকেবল ডিজিজ মানে ডেফিনেশ্যন স্প্ৰেড ফ্ৰম পাৰ্চন টু পাৰ্চন ই বায়'লজিকেলি এজন মানুহৰ পৰা আনজনলৈ কি হয় কমিউনিকেবল ডিজিজটো বিয়পিব পাৰে হয়নে ইনফেকচিয়াছ যিটো নটিফাইবল ডিজিজটো জাষ্ট চিম্পলি আপোনালোকে মনত ৰাখক ৰিকুৱায়াৰ্ড মেণ্ডেটৰী গভৰ্ণমেণ্ট ৰিপৰ্টিং বাছ নটিফাইবল ডিজিজ মানে আপুনি গভৰ্ণমেণ্টক নটিফাই কৰি দিয়া ডেটছ অল ঠিক আছে একো কমপ্লিকেটেড কৰিব নালাগে ঠিক আছে এক্সাম্পল COVID-19 টিউবাৰকুলোচিছ এইবিলাক কমিউনিকেবল ডিজিজতো পৰে এইবিলাক নটিফাইবল ডিজিজতো পৰে তাৰমানে নটিফাইবল ডিজিজ কেন বি কমিউনিকেবল ডিজিজ হ'ব পাৰে বাট সব নটিফাইবল ডিজিজে কমিউনিকেবল ডিজিজ মানে সব কমিউনিকেবল ডিজিজে নটিফাইবল ডিজিজ নহয় ঠিক আছে মনত ৰাখিব অ'কে চ' ইয়াৰ যদি আমি নটিফাইবল ডিজিজ চাওঁ নেচাৰ চাওঁ এনভাইৰমেণ্টেল এণ্ড অকুপেশ্যনেল এক্সপ'জাৰৰ কাৰণে ই হ'ব পাৰে হয়নে মেনেজমেণ্ট ফ'কাছ কোৱাৰেণ্টাইন ট্ৰান্সমিশ্যন ইণ্টাৰপ্ৰিটেশ্যন এণ্ড ভেকচিনেশ্যন দিব পাৰে আৰু ইয়াৰ মেনেজমেণ্ট আমি যদি চাওঁ তেতিয়া ছাৰ্ভেলেঞ্চ দিব হয়নে কটকটীয়া নিৰাপত্তা দিব নিগৰানি ৰাখিব টাৰ্গেটেড ৰিচোৰ্চ এলোকেশ্যন কৰিব আৰু এনভাইৰমেণ্টেল ৰিস্ক মিটিগেশ্যন ইয়াতে কৰিব ঠিক আছে তো এইটো মনত ৰাখিব দেন আমি যদি অলপমান ল ফালৰ পৰা যদি চাওঁ নেশ্যনেল ছাৰ্ভেলেঞ্চ আৰ্কিটেকচাৰ মই অলৰেডি ক'লোঁ দুটা আছিলে আমাৰ হয়নে এটাটো হৈছে দ্য ল নটিফাইবল ডিজিজ ষ্টেটাছ provides the reporting obligation so first যদি আমি চাওঁ তেতিয়াহ'লে সেই ৰিপৰ্ট অব্লিগেশ্যনছ ইয়াতে আমি দেখা মানে চাব লাগিব দেন ছেকেণ্ডত যদি আমি চাওঁ ফিল্ডত যদি আমি চাওঁ ফিল্ডত কোনে কাম কৰিব IDSP ইণ্টিগ্ৰেটেড ডিজিজ ছাৰ্ভেলেঞ্চ প্ৰগ্ৰেম ছাৰ্ভেলেঞ্চ ইউনিটছ লেবৰেটৰিজ এণ্ড ৰেপিড ৰেছপন্স টিমছ টু ডিটেক্ট আউটব্ৰেকছ আৰ্লি চ' কোনে কাম কৰি আছে ইয়াতে IDSP ইণ্টিগ্ৰেটেড এইটো ফিল্ড লেভেলত কৰি আছে তেওঁলোকে কি কৰিব ফিল্ড লেভেলত IDSP ছাৰ্ভেলেঞ্চ ইউনিট তেওঁলোকে গঠন কৰিব লেবৰেটৰিজ কৰিব এণ্ড ৰেপিড ৰেছপন্স টিমছ তেওঁলোকে মানে ইয়াতে পঠিয়াব ক'ত পঠিয়াব এইটো ভিলেজ লেভেল ফিল্ড লেভেলত দেন আমি যদি চাওঁ টেকন'লজিকেল প্লেটফৰ্মত যদি আমি চাওঁ তেতিয়াহ'লে IHIP ইণ্টিগ্ৰেটেড হেল্থ ইনফৰমেশ্যন প্লেটফৰ্ম নিয়াৰ ৰিয়েল টাইম ইলেক্ট্ৰনিক ৰিপৰ্টিং GIS বেছ ডাটা ডেছবৰ্ড এণ্ড এনালাইটিকেল এলাৰ্টছ তো এইখিনি আমাৰ IHIP এইখিনি টেকনিকেলি এইখিনি যদি আমি চাওঁ তেতিয়াহ'লে টেকনিকেলি এইখিনি কাম হৈ থাকিব হয়নে আমি চিম্পলি যদি চাওঁ আমি গম পালোঁ গভৰ্ণমেণ্টক ৰিপৰ্ট কৰা বা ৰিপৰ্টটো কেনেকৈ হ'ব দেখিছেনে এটা নিয়ম মাফিকভাৱে গোটেই ৰিপৰ্টখিনি হ'ব আৰু আছাম ট্ৰানজিশ্যন টু ফেজ 2 ফ্ৰম দি IDSP IHIP আৰ্কিটেকচাৰ ইন জুন 2022 তো আছাম এতিয়া বহুত এডভান্স লেভেলত গৈ আছে ঠিক আছে অসম এতিয়া বহুত বেছি এডভান্স লেভেলত গৈ আছে ইম্পৰ্টেণ্ট দেন নাপছটো মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় নাপছৰ ওপৰত UPSC এইটো কুৱেশ্যন সুধি থৈছে NAPS 2024 আহিছে এইটো দ্য নেশ্যনেল একশ্যন প্লেন ফৰ স্নেক যিটো স্নেক বাইটৰ ওপৰত এইখিনি আছে ঠিক আছে তো ইয়াত কেনেকৈ তেওঁলোকে কৰিব কি কাম কৰিব বিচাৰিছে ৰিডিউচ মৰ্বিডিটি মৰ্টেলিটি এণ্ড কমপ্লিকেশ্যনছ তো এইটো স্নেক বাইটৰ লগত ৰিলেটেড হয় NAPSখন ঠিক আছে 2024 এখন আহিছে তো ইয়াত মেইনলি ৰিডিউচ মৰ্বিডিটি মৰ্টেলিটি এণ্ড কমপ্লিকেশ্যনছ তো ইয়াতে কি কৰিব বিচাৰিছে তেওঁলোকে কেপাচিটি বিল্ডিং
এণ্ড ইমাৰ্জেঞ্চি কেয়াৰ CIC যি আমাৰ চিভিল হেল্থ কেয়াৰ আছে ঠিক আছে ডিজিটেল মেপিং অফ ASV যি এণ্টি স্নেক ভেনম মই অলৰেডি কৈছোঁ ন এণ্টি স্নেক ভেনমৰ কথা ফেচিলিটিজৰ কাৰণে তেওঁলোকে ডিজিটেল মেপিং কৰিব বিচাৰিছে এষ্টাব্লিছমেণ্ট অফ ৰিজনেল ভেনম চেণ্টাৰ্ছ তেওঁলোকে খুলিব বিচাৰিব ছাৰ্ভেইলেঞ্চ নেটৱৰ্ক এণ্ড কমিউনিটি এৱাৰনেছ তেওঁলোকে ইয়াতে কৰিব বিচাৰিব তো এইখিনিয়ে হৈছে তেওঁলোকৰ টাৰ্গেট আৰু ইয়াৰ মতে 2030লৈকে আমি কি কৰিব পাৰিম যি স্নেক বাইটৰ যি কেছেছ আমি একেবাৰে ৰিডিউচ কৰিবলৈ চেষ্টা কৰি আছোঁ এতিয়া আপোনালোকে সাপ দেখি ভয় নাখাব যদি আমি অকণমান নেশ্যনেল লেভেলত যদি চাওঁ তেতিয়াহ'লে আমি দেখোঁ যিখিনি আমাৰ NDT হয় নেগলেক্টেড ট্ৰপিকেল ডিজিজ তো NDT ফালৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে 1.2 মিলিয়ন ডেথছ ইন ইণ্ডিয়া কেতিয়া 2000 পৰা 1900 চনৰ ভিতৰত ঠিক আছে 2000 to 2019 ভিতৰত আমি কিমান মানুহৰ মৃত্যু দেখিছোঁ এই নেগলেক্টেড ট্ৰপিকেল ডিজিজত অলমষ্ট 1.2 মিলিয়ন ঠিক আছে তো ভেৰি ভেৰি কনচাৰ্নিং এটা ৰিপৰ্ট হয় আৰু 58,000 তাৰে এভাৰেজ এনুৱেল ডেথ আমি ইয়াৰ পৰা দেখি আছোঁ এভাৰেজ মানে গড় হিচাপত প্ৰায় 58,000 মানুহ দেখিছেনে এনুৱেলি মৃত্যুবৰণ কৰি আছে এই নেগলেক্টেড ট্ৰপিকেল ডিজিজৰ কাৰণে ইয়াতে স্নেক বাইটটো সোমাই আছে এই নেগলেক্টেড ট্ৰপিকেল মানে যিখিনি আমি নেগলেক্ট কৰি পেলাই চলোঁ সেই তেনেকুৱা ট্ৰপিকেল এই স্নেক বাইটটো তলত তেনেকুৱাই হয় ঠিক আছে চ' ৰুৰেল পপুলেশ্যনত বেছিকৈ আমি দেখিম এগ্ৰিকালচাৰেল ৱৰ্কাৰ্ছক বেছিকৈ আমি দেখিম পুৱাৰ কমিউনিটিজক আমি বেছিকৈ দেখোঁ আৰু ট্ৰপিকেল এণ্ড ছাব ট্ৰপিকেল ৰিজনছবিলাকত আমি ইয়াত বেছিকৈ এই নেগলেক্টেড যিখিনি ট্ৰপিকেল ডিজিজ আছে সেইখিনি আমি দেখিবলৈ পাওঁ ঠিক আছে তো এইটো অলপমান ডাটাটো মনত ৰাখিব পৰীক্ষা যিসকলে দিবলৈ গৈ আছে তেওঁলোকৰ কাৰণে এইটো সুবিধা হ'ব তো এতিয়া মেইনলি আমি যদি চাওঁ গোটেই নিউজটোৰ পৰা আমি কি ওলাই আহিলে ফাৰ্ষ্ট প্ৰথম কথা মেণ্ডেটৰী ৰিপৰ্টিং আপুনি কৰিব লাগিব দেন ASV এণ্ড ভেণ্টিলেটৰ্ছ বেনিফিট মানে যিখিনি সুবিধা আপোনালোকে আদায় কৰিব লাগে সেই সুবিধাখিনি আদায় কৰিব লাগিব ট্ৰেইন পাৰ্চনেল ডক্টৰ নাৰ্ছ তেওঁলোকক ট্ৰেইন কৰিব লাগিব এম্বুলেঞ্চ ৰুটিং বা যিখিনি আমাৰ অলপমান বেছিক যিখিনি বেনিফিটছ এম্বুলেঞ্চৰ সুবিধা হ'ব পাৰে মানে ট্ৰান্সপৰ্টেশ্যনৰ বেনিফিট সেইখিনি আমি দিব লাগিব তেতিয়াহে আমি কি পাম লোৱাৰ মৰ্টেলিটি আমি ৰেট দেখিম মৰ্টেলিটি মানে মানুহৰ মৃত্যু সংখ্যাটো কমা আমি দেখিম তো এতিয়া আছাম ৰিপৰ্টছ এপ্ৰক্সিমেটলি 5,000 ডক্টৰ্ছ and nurses trained since 2024 for the diagnosis and treatment. State government figures align with the NAPS capacity building. So NAPS already আমি দেখিলে স্নেপছৰ এইটো মই কৈছোঁ নেপছটো লাঞ্চ কেতিয়া কৰিছিলে 2024 কৰিছিলে তো তাৰ লগত এলাইন কৰি পেলাই কেপাচিটি বিল্ডিং কৰি আছে আৰু ইয়াৰ দ্বাৰা আমি কি আশা কৰিব পাৰোঁ যে ভৱিষ্যতে আমি ঠিক হোৱা আমি দেখিব বা আমি ঠিক হৈছে বুলি আমি ক'ব পাৰিম ঠিক আছে আমি অলপমান মানে ইয়াৰ চেঞ্জেছ আমি দেখিবলৈ পাম এতিয়া হিষ্টৰিকেল কণ্টেক্সট যদি চাওঁ এতিয়া বহুতৰ মনলৈ এনেকৈও কুৱেশ্যন আহিব পাৰে যে এই যি মানে নটিফাইবল ডিজিজ আহিলে এই নটিফাইবল ডিজিজটো এপিডেমিক যিখন আমাৰ ডিজিজ এক্ট আছে 1897ত যিখন আমাৰ সেইটো টাইমত প্লেগ নে কলেৰা অহাৰ কাৰণে ব্ৰিটিছসকলে এই এক্টখন আনিছিলে মানে এপিডেমিক যি ডিজিজ এক্ট এখন আনিছিলে 1897ত তো সেইখনৰ ওপৰত বেছ কৰি পেলাই আহিছে নেকি বুলি ক'লে মানে এইটো তেনেকৈ নাভাবিব ইটছ ৰং হ'ব আপোনালোক ঠিক আছে তো এইখন মেইনলি এই যি নটিফাইবল ডিজিজ এইটো একচুৱেলি ইউৰোপৰে এটা কনচেপ্ট হয় মেইনলি ইউকেতে ডেভেলপ হোৱা এটা মানে বিষয় হয় এইটো যি নটিফাইবল ডিজিজৰ কথা আমি যি পাতি আছোঁ চ' এইটো আমাৰ এইখনৰ লগত এই লিংক হৈ থকা নাই মানে যিজনে এই নিউজটো লিখিছিলে তেওঁ এই গোটেই কথাখিনিয়ে ফঁহিয়াই পেলাই চাইছে আৰু এই গোটেই কথাবিলাকে তেওঁ কি কৰিছে মেনশ্যন কৰিছে সেইকাৰণে মই এইটো কথা আপোনালোকক মেনশ্যন কৰি দিছোঁ যে দ্য ষ্টেটুটৰী নটিফিকেশ্যন কনচেপ্ট ৱাজ বৰ্ন আউট অফ দ্য ব্ৰডাৰ 19th century ইণ্টাৰনেশ্যনেল পাব্লিক হেল্থ মুভমেণ্ট তো এইটো সেই 19th centuryতে এখন ডেভেলপ হোৱা হয় ঠিক আছে তো মনত ৰাখিব তো এইখন এনেকুৱা নহয় যে আমাৰ এইখনৰ লগত অলপমান লিংক নাই পিছত ইয়াত আমি কিছুমান ছেকশ্যনছ আমি দেখা পাম ডেফিনেটলি বাট এইখনৰ লগত ই কানেক্টেড নহয় মনত ৰাখিব দ্য এপিডেমিক ডিজিজ এক্ট 1897 ইনেক্টেড ডিউৰিং দ্য colonial period to combat epidemic threats serve as an important early legal instrument এখন early legal instrument হয় এখন legal instrument act হয় ন সেইকাৰণে legal instrument হয় নে so এই কি ক'ব for the disease control and state public health powers in India setting a historical precedent for modern surveillance laws তো এখন এতিয়াও আমাৰ এই এখন লাগু হৈ আছে দেই কোভিডৰ টাইমত এখন খুব নিউজত আছিলে যিখন আমাৰ এপিডেমিক ডিজিজ এক্ট খুব নিউজত আছিলে so এখন একচুৱেলি মানে কোৱাৰেণ্টাইনত থকা সেইটো সময়ত আমাৰ কলেৰা প্লেগ মাছ লেভেলত হৈছিলে হয়নে খানা আমাৰ গ্ৰেট ফেমাইন কিছুমান আহিছিলে ফেমাইন অহাৰ টাইমত আমাৰ মৰ্টেলিটি ৰেটটো বহুত বেছি বাঢ়ি গৈছিলে ইণ্ডিয়াত আৰু সেই টাইমত ব্ৰিটিছে ভয় খাই গৈছিলে ব্ৰিটিছেতো দেখা নাই তেনেকুৱা ধৰণৰ ফেমাইন ইয়াতে মানে তেওঁলোকে নিজেই ক্ৰিয়েট কৰা এইবিলাক হয়নে চ' তাৰপিছত যেতিয়া তেওঁলোকে এনেকৈ মানুহ বেংগলৰ ফালে মৰা দেখিব তো লাহেকৈ তেওঁলোকে ভয় খাই পেলাই কি কৰিব এনেকৈ ডিজিজ এক্ট আনিব আৰু কিছুমান নিয়ম বান্ধি দিব যে এইখিনি মানুহৰ পৰা আঁতৰি থাকিব লাগিব তো তেনেকৈ কিছুমান মানে নিয়ম বান্ধি মেলি এই এক্টখন লাগু কৰাই দিছিলে কেতিয়াবা মই এক্টখনৰ ওপৰত আমি ডিছকাছ কৰিম বাৰু আজি আমি ইমানতে ৰাখিছোঁ ঠিক আছে চ' ইয়াতে কেইটামান কুৱেশ্যনছ
লৈ আহিছোঁ মই ইয়াতে আপোনালোকে নেপছৰ ওপৰত মই অলৰেডি কৈছোঁ নেপছৰ ওপৰত UPSC কুৱেশ্যন সুধিছে ঠিক আছে UPSC সুধিছে APSC যে নুসুধিব তেনেকুৱা কোনো মানে নাই সুধিব পাৰে ইয়াৰ পৰা মষ্টলি হলিষ্টিকেলি যদি আমি চাওঁ মেইনছত কুৱেশ্যন দেখা পাব পাৰোঁ বাট প্ৰিলিমছত আপোনালোকে কিছুমান টপিকৰ ওপৰত আপোনাক কুৱেশ্যন দেখা পাব পাৰে তো সেইকেইটাই মই অলপমান দিছোঁ আপোনালোকে এটেম্প কৰিবলৈ চাব কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য স্নেক বাইট envenoming in India. Okay, ঠিক আছে snake bite envenoming is recognized by the World Health Organization as a neglected tropical disease. মই অলৰেডি কৈছোঁ এইটো এইবিলাক neglected tropical disease হয়নে কাৰণে আমি ইয়াক ডিক্লেয়াৰ কৰিছোঁ World Health Organizationৰ দ্বাৰা ঠিক আছে neglected tropical মানে tropical disease মানে যিবিলাক tropical এৰিয়াত বাস কৰা যিবিলাক মানুহ বা tropical এৰিয়াত থকা যিবিলাক কাউন্ট্ৰি সেইবিলাকৰ কথা এটা কোৱা হৈছে ঠিক আছে neglected tropical disease মানে tropical এৰিয়াত neglected হৈ আছে আচ্ছা ঠিক আছে আমিতো tropical এৰিয়া হয় নহয় India's National Action Plan for Prevention and Control Snakebite Envenoming (NAPS) was launched in 2024. Yes, definitely edutatu hoy na edutatu hoy NAPS focuses only on increasing the production of anti-snake venom and does not include disease surveillance or community awareness. Hoy jano NAPS focuses only on increasing the production of anti-snake venom, does not include disease surveillance or community awareness. Hoy na baru etu ami discuss korichilu So আপোনালোকে এটো এটেম্প কৰিলে চাও মই কৈ দিলো কোন দুটা স্টেটমেন্ট কারেক্ট হয় এন্ড বাকি এটো থার্ডটো আপোনালোকে চাও এটো কারেক্ট হয় নে ৰং হয় আপোনালোকে চাব চাই পেলাই এটো আনসারটো আপোনালোকে কৰিব ঠিক আছে উইথ ৰেফাৰেন্স টু দা ৰিসেন্ট ডিক্লাৰেশন অফ দি স্নেক বাইট এজ নটিফাইবল ডিজিজ ইন আসাম কনসিডাৰ দা ফলোইং স্টেটমেন্ট সো প্ৰথমতে আপোনালোকে পোস্ট কৰি পেলাই এটো এটেম্প কৰিবলৈ চাব Notification primarily aims to strengthen systematic reporting and surveillance of snakebite cases and deaths. Yes, definitely. Making snakebite a notifiable disease implies that snakebite is an infectious disease capable of human to human transmission. Hoy ne? Eto অলমান আপোনালোকে অলৰেডি মই কৈছে notifiable disease মানে কি হয় communicable disease মানে কি হয় অলৰেডি আমি ডিসকাস কৰিছো Better surveillance can help authorities estimate anti-snake venom requirements and identify geographical areas requiring greater healthcare support. So ইয়াতে কোনটো খেলিমেলি পাইছে কোনটো কারেক্ট হয় আপোনালোকে এটো চাব মই অলৰেডি এই দুটা কৈ দিছো ইয়াত এটা স্টেটমেন্ট দিছো আপোনালোকে চাওক এটো কারেক্ট হয় নে নহয় অলৰেডি আমি ডিসকাস কৰিছো এইবিলাক ইয়াত এটো মই দি দিছো এই স্টেটমেন্ট আপোনালোকে চাওক এই কারেক্ট হয় নে নহয় ঠিক আছে এই স্টেটমেন্টটো সেকেন্ডটো কারেক্ট হয় নে আপোনালোকে চাওক নিজে চাওক এটো নে এইটা অ্যাটেম্প কৰিব দেই এইটা অ্যাটেম্প কৰিব ঠিক আছে অলৰেডি আনসাৰ গম পাই গৈছে আপোনালোকে বাস মই আপোনালোকলৈ এৰিছো আপোনালোক অলমান ভাবক হয়নে সো অলমান আপোনালোকলৈ এৰি দিছো ঠিক আছে সো সেকেন্ড আমি যাও over 2.42 lakh trees felled in Assam in past decade in the name of development. Etu অলমান যিজন লেখকে লিখিছে তেওঁ অলমান সার্কাস্টিক ওয়ে লিখিছে ঠিক আছে অলমান আমি বারু সার্কাস্টিক ওয়ে না যাও বাট আমি কি কৰিম আমি অলমান পৰীক্ষা কেন্দ্ৰিক আমি ইয়াক চাবলৈ চেষ্টা কৰিম ঠিক আছে কিমান কাটি দিছে গছ অলমোস্ট 2 লাখ বা 2.5 লাখ গছ কাটি দিয়া গৈছে কিহৰ কাৰণে টু দ্য নেম অফ ডেভেলপমেন্ট মানে বিকাশৰ নামত ইমান গছ কাটি দিয়া গল এতিয়াতে কম্পেনসেটৰি এফৰেষ্টেশন বুলি এটা কনসেপ্ট আহিব কম্পেনসেটৰি এফৰেষ্টেশন মানে কি হয় সাপোজ আপোনাৰ 1 লাখ টকিয়া বা 1.5 লাখ টকিয়া এটা আইফোন ঠিক আছে আপোনাৰ ওচৰত আছে এটা 1 লাখ বা কথাটো কৈছো মই বুজিবৰ কাৰণে 1 লাখ বা 1.5 লাখ টকিয়া এটা আইফোন আপোনাৰ ওচৰত আছে লগৰ এজনে কিবা এটা কথাত আপোনাৰ আইফোনটো ভাঙি দিলে ঠিক আছে ভাঙি দিলে আপোনাৰ আইফোনটো এতিয়া তেওঁ কৈছে যে ওকে 20000 টকিয়া মই তোমাক Redmi ফোন এটা মোফালৰ পৰা গিফট কৰিছো বিকজ মই তোমাৰ 1.5 লাখ টকিয়া আইফোনটো ভাঙি দিলো আই এম সো সৰি আপুনি বা তুমিও জানো মানিবা হে কথাটোত হয় না তো তেনেকৈ এই এফৰেষ্টেশনৰ যেটো কনসেপ্ট যেটো কম্পেনসেটৰি যেটো এফৰেষ্টেশন হেতু অলমান তেনেকৈ হয় ঠিক আছে তো আমি অলমান ডিসকাস কৰিব আৰু বলক ডিসকাস কৰিব বলক তো ইয়াতে বহুত ইনফৰমেশন আছে তো এটো মই যিখিনি পিপিটি হ'ব ইয়াৰ পিপিটি বিলাক এটা কাম কৰিম এটা মই চ্যানেল ক্ৰিয়েট কৰি পেলাই পিপিটি বিলাক আপলোড কৰি থাকিম ঠিক আছে এটা মই চ্যানেল ক্ৰিয়েট কৰিম আপোনালোকে তাতে জয়েন কৰিব মই তাতে দি থাকিম এইবিলাক ওকে তো অলমান খেলিমেলি হৈ আছে মই বহুতে মেসেজ কৰি আছে স্যাৰ পিপিটি বিলাক পোৱা নাই কারেন্ট এফেয়ার্স পিপিটি পোৱা নাই তো পিপিটি কাৰণে এটা মই গ্ৰুপ এটা খুলি দিম তো আপোনালোকে তাতে জয়েন কৰিব মই তাতে গুটে পিপিটি বিলাক তাতে শেয়াৰ কৰি থাকিম ওকে তো আসামস ইকোলজিক্যাল লেজাৰ ডেভেলপমেন্ট ফৰেষ্ট ডাইভাৰজেন্স এন্ড পলিসি প্যাৰাডক্স কি আছে আমি অলমান চাও দেখিছানে ডেভেলপমেন্ট ফৰেষ্ট ডাইভাৰজন হৈ আছে এন্ড পলিসি ইয়াতে আমি আজি forest cover tree cover এইবিলাক অলমান চাম ঠিক আছে the scale যদি আমি চাও almost 2.42 প্ৰায় 2.5 লাখ ট্ৰি ফেল্ড কেতিয়া পৰা কেতিয়া লাগে প্ৰায় 16 পৰা 26 লৈকে প্ৰায় 10 বছৰ দেখিছানে ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এজোপা প্ৰকাণ্ড গছ কাটি দিয়াটো হয় না ইমান ডাঙৰ এজোপা প্ৰকাণ্ড গছ কাটি পেলাই পুলি এটা ৰুই দিলে জানো হ'ব
The law regulated under the amended Van Sanrakshan Evam Sambardhan Adhiniyam 1980 এখন amend কৰা গ'ল, change কৰা গ'ল, ঠিক আছে? The challenge যদি আমি চাওঁ balancing national highways SDG 9 with the vulnerable biodiversity SDG 13 and 15. So আমি triple I হয়নে? যি আমাৰ investment, innovations and infrastructure আছিলে তো তাৰ লগত যদি আমি ওকে আমাক ডেভেলপমেণ্ট লাগিবই লাগিব হয় নহয় ডেভেলপমেণ্ট বিকাশ আমাক লাগিবই কিন্তু সেই বুলি আমি পৰিৱেশৰ অৱস্থাটো একেবাৰে তুলুঙা কৰি দিব নোৱাৰোঁ পৰিৱেশৰ অৱস্থা আমি বৰবাদ কৰি দিব নোৱাৰোঁ তাৰ কাৰণে আমি স্পেচিফিকেলি মেজাৰমেণ্ট ল'ব লাগিব এতিয়া এই যে গছ কাটা গ'ল হুৱে আৰ দ্য ট্ৰিজ ফলিং ক'ত ক'ত অসমৰ যদি আমি চাওঁ এইটো অসমক স্পেচিফিক কৰি তেওঁ লিখিছে অসমৰ কোনবিলাক জেগাত বহুত বেছি গছ কটা গৈছে ফাৰ্ষ্ট ধুবুৰী কিমান গছ কাটি দিয়া গৈছে তাত প্ৰায় 59,000 হয়নে প্ৰায় 59,180 জোপা গছ তাত কটা গৈছে হামৰেনত যদি আমি চাওঁ হামৰেন কাৰ হেডকোৱাৰ্টাৰ হয় আই থিংক ইষ্ট কাৰ্বি আংলঙৰ হামৰেন মানে হেডকোৱাৰ্টাৰ হয় দেন ৱেষ্ট কাৰ্বি আংলঙৰ ডিফু হেডকোৱাৰ্টাৰ হয় তো এই ৱেষ্ট মানে আমাৰ যি ইষ্ট কাৰ্বি আংলং তাতো অলমষ্ট 50,383 জোপা গছ কাটি দিয়া গৈছে শোণিতপুৰ ইষ্টৰ ফালে পূবৰ ফালে কিমান কাটি দিয়া গৈছে অলমষ্ট 43,292 জোপা গছ কাটি দিয়া গৈছে very very concerning ঠিক আছে so আৰু যদি আমি চাওঁ সেকেন্ডাৰী ডিস্ট্ৰিক্ট যদি চাওঁ ডিমা হাছাৰ কাটিছে গোৱালপাৰা কামৰূপ আই ভেলি নগাঁও সাউথ চিৰাং কাৰ্বি আংলং এই গোটেইবিলাকতে দেখিছে আপোনালোকে গছ কটা গৈছে ঠিক আছে গছ কটা গৈছে দ্য বিগ থ্ৰী একাউণ্টিং ফৰ কিমান প্ৰায় 1,52,855 ট্ৰিজ হয়নে 1,52,855 জোপা গছ কটা গৈছে ৰাফলি 63% অফ দ্য টোটেল ৰিপৰ্টেড ফেলিং তো এই তিনিখনতে প্ৰায় 63% গছ কাটি দিয়া গৈছে বুলি আমাৰ যি লেখকে ক'ব বিচাৰিছে ঠিক আছে সো কিহৰ কাৰণে ফৰ দ্য নেম অফ ডেভেলপমেণ্ট ঠিক আছে অলপমান সাৰ্কাষ্টিক ৱৰ্ড তেওঁ ইউজ কৰি আছে তো ৰিসেণ্টলি আমি আপোনালোকে হয়তো যি আমাৰ এইটো আছিলে দীপৰ বিলতো আপোনালোকে দেখিছিলে চাগে প্ৰতিবাদ হোৱা হয়নে দীপৰ বিলৰ গছখিনি কাটি কিমান বয়সীয়া গছ আছিলে তাতে সেই গছবিলাকে আমাৰ গোটেই এনভাইৰনমেণ্টক বা আমাৰ যিটো ইক'চিষ্টেম সেইটোক এটা বেলেন্স কৰি ৰখাত বহুত ডাঙৰ এটা ৰোল প্লে কৰি থাকে সো মানে আমি অলপমান গোল্ডৰ মানে মেইন সোণ পোৱাৰ আশাত হেউজীয়া সোণবোৰ ধ্বংস নকৰাটো মানে পৰাপক্ষত পাৰিলে মানে নকৰাটো ভাল হয় নহয় যদি আমি চাওঁ তো ইয়াত এইটো এই যে গোটেই মানে যি হৈ আছে যি ঘটনা ঘটি আছে ইয়াক কোৱা গৈছে যে ই ইলিগেল নহয় কেনেকৈ ইলিগেল নহয় বিকজ অফ দিছ এক্ট কম্পেনচেটৰী এফৰেষ্টেশ্যন হয়নে কম্পেনচেটৰী এফৰেষ্টেশ্যন এইখনৰ কাৰণে কোৱা গৈছে যে এইটো ইমানো বেছি কি নহয় ইলিগেল নহয় হয়নে সো বন সুৰক্ষণ এवं সম্বৰ্ধন অধিনিয়ম 1980 এমেণ্ডেড 2023 এখন 23 এমেণ্ড কৰা গ'ল ইফেক্টিভলি কেতিয়াবা লাগু হৈছে 1 ডিসেম্বৰ 2023 পৰা আৰু ইয়াত এপ্ৰুভেল দিছে কি ৰেষ্ট্ৰিক্ট ডি ৰিজাৰ্ভেশ্যন অফ ফৰেষ্ট এণ্ড নন ফৰেষ্ট ইউজ উইদাউট প্ৰিয়ৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এপ্ৰুভেল এতিয়া সেইকাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ যদি লাগে ইনফ্ৰাষ্ট্ৰাকচাৰ নিড কি লাগে আমাক আন্তঃগাঁথনি কি লাগে নেশ্যনেল হাইৱে লাগে ৰেলৱেজ লাগে ট্ৰান্সমিশ্যন লাইনছ লাগে ফৰেষ্ট ইণ্টাৰচেপ্ট প্ৰজেক্ট ৰিকুৱাৰ্ছ ক্ৰছিং ফৰেষ্ট লেণ্ড তো এই যিবিলাক আপোনাক হাইৱে লাগিব হয়নে হাইৱে লাগিব যি ৰেলৱে পথ লাগিব এইবিলাক জানো মুকলিত আমি দিব পাৰোঁ ডেফিনেটলি আপোনালোকে দেখিব যে হাবি জংঘলৰ মাজেদি এইবিলাক গৈ আছে এই ৰাস্তা পদূলিবিলাক হয়নে ট্ৰেইন আলিবিলাক তো ডেফিনেটলি ৰেল আলি এটা বনাবৰ কাৰণে নেশ্যনেল হাইৱে এটা বনাবৰ কাৰণে কি কৰিব লগা হয় আমি গছ কাটিব লগা হয় তো ফৰেষ্টক আমি দেখিছেনে এই ফৰেষ্ট এয়া ৰাস্তা এই ফৰেষ্টৰ মাজেদি এনেকৈ যাব লগা হয় যদি ষ্টেটুটৰী প্ৰপ'জেল আমি যদি চাওঁ ফৰ্মেল ফৰেষ্ট ডাইভাৰ্জন এপ্লিকেশ্যন ছাবমিটেড এতিয়া কি কৰিব যি অথৰিটিক দিব সাপোজ আম্বানীক দিলে বা আদানীক দিলে জেনেৰেলি এইকেইটা মানুহৰ মনত থাকে কাৰণে এই নামকেইটাৰ কথাই আমি কৈ থাকোঁ না আম্বানী আদানীৰ কথা কৈ থাকোঁ মেবি নেশ্যনেল হাইৱে বনোৱা অথৰিটি আছে বিআৰও আছে এইবিলাক বেলেগ বেলেগ অৰ্গেনাইজেশ্যন আছে বাট ইনে জাষ্ট বুজিবৰ কাৰণে ঠিক আছে লেটছ এজিউম আদানীক দি দিলে ৰাস্তা বনাবৰ কাৰণে এতিয়া আদানীয়ে কি কৰিব এখন এপ্লিকেশ্যন লিখি পেলাই গভৰ্ণমেণ্টক ছাবমিট কৰিব যে আমি এই ৰাস্তাটো বনোৱাৰ কাৰণে কাজিৰঙা নেশ্যনেল পাৰ্কখন আমাৰ মাজত ৰাস্তাৰ মাজত পৰিছে মানস নেশ্যনেল পাৰ্কখন আমাৰ ৰাস্তাৰ মাজত পৰিছে আমি অলপমান কি কৰিম তাতে গছ কাটিম এপ্লিকেশ্যন দিলে কণ্ডিশ্যনেল এপ্ৰুভেল দিলে ওকে কৈছে যে তুমি এইখিনি জেগাত কাটি দিয়া ঠিক আছে তুমি কিমান জোপা কাটিম বুলি কৈছা 100 জোপা কাটিম বুলি কৈছা আচ্ছা ঠিক আছে তো তোমাৰ 100 জোপা নিদিওঁ তুমি কিমান কাটা 50 জোপা কাটা কণ্ডিশ্যনেল এপ্ৰুভেল 100 এপ্লিকেশ্যনত দিছিলে কাটিব দিছে কিমান 50 জোপা বাট কাটিবতো দিলে কাহিনীটো বুজিছানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট এপ্ৰুভেল উইথ এনভাইৰনমেণ্টেল ছেফগাৰ্ডছ তো এনভাইৰনমেণ্টেল ছেফগাৰ্ডখিনি আগত ৰাখি পেলাই তেওঁ গভৰ্ণমেণ্টে কি কৰিব এপ্ৰুভেল দি দিব ঠিক আছে দেন ৰেগুলেটেড ফেলিং এতিয়া সেই তেওঁলোকক ক'ব যে অ'কে তোমালোকে যে এই যে 50 জোপা যে কাটিলা কম্পেনচেট কৰিব লাগিব এতিয়া
ক'ত কম্পেনচেট কৰিব কেনেকৈ পাৰ্মিটেড ট্ৰি ৰিমুভেল পেয়াৰ্ড উইথ দি মেণ্ডেটৰী কম্পেনচেটৰী এফৰেষ্টেশ্যন এতিয়া তোমালোকে বাধ্যতামূলকভাৱে এফৰেষ্টেশ্যন কৰিব লাগিব তো বেয়া নহয় ভাল এফৰেষ্টেশ্যন তেওঁলোকে কৰিব বিচাৰিছে ভাল বাট যি কোম্পানীয়ে বা যিটো ইণ্ডাষ্ট্ৰীয়ে এই কামটো কৰিম বুলি ক'ব তেওঁলোকে কিমান গুৰুত্ব সহকাৰে এই যি এফৰেষ্টেশ্যন এই যি বৃক্ষ তেওঁলোকে ৰুব কাটি দিয়া বিনিময়ত যিখিনি গছ তেওঁলোকে ৰুব সেইখিনি কিমান গুৰুত্ব সহকাৰে তেওঁলোকে চাব সেইটো বেছি কনচাৰ্ণ হয় ঠিক আছে ইয়াতে ইমান ডাঙৰ গছজোপা কাটি এনেকুৱা পুলি এটা ৰুই পেলাই এই পুলিটো জীয়াব নিজিয়াব অ'কে এজোপা গছ কাটি 10জোপা পুলি ৰুব তেওঁলোকে বাট সেই 10জোপা পুলিৰ 10টা পুলি বাচিব জানো কেইটা পুলি বাচিব বা কেইটা পুলি তেওঁলোকৰ ৰেছপনচিবিলিটি থাকিব এইটো ভেৰি ভেৰি কনচাৰ্ণ এইটো আপোনালোকে অলপমান গুৰুত্ব দিব লাগিব চ' ড্ৰাইভাৰ্ছ অফ ডাইভাৰ্জন মেইন ড্ৰাইভাৰ্ছ কি হয় এই আমি SDG 9 SDG 11 যদি আমি চাওঁ বিকাশৰ লগত জড়িত এইকেইটা মানে SDG মানে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ হয় এইকেইটা চ' এইকেইটাৰ লগত ৰিলেটেড আমি ৰোড কানেক্টিভিটি ইকনমিক কৰিডৰ্ছ হয় নে ব্ৰডাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বনাব লাগিব তাৰ পৰা ইকলজিকেল ইম্পেক্ট কি পৰিব ক্লাইমেটত কি ইম্পেক্ট পৰিব SDG 13 আমি গম পাওঁ ক্লাইমেট একশ্যন এণ্ড 15 আমি আই থিংক লাইফ অন লেণ্ড ঠিক আছে 14 টো লাইফ বিল' ৱাটাৰ আছিলে হয়নে SDG 15 টো লাইফ অন লেণ্ড এইকেইটা মনত ৰাখিব দেই 17টা SDG গ'ল আছে ঠিক আছে 17টা এনেকুৱা SDG গ'ল আছে যি আমাৰ UN-ৰ হয়নে এটা কেতিয়ালৈকে এইটো আমি ৰাখিছোঁ 2015 পৰা 2030 লৈকে আমাৰ এইখিনি এই গোটেই গ'লকেইটা এচিভ কৰাৰ কথা আছে ক্লাইমেট একশ্যন হয়নে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হয়নে লাইফ অন লেণ্ড লাইফ বিল' ৱাটাৰ ইয়াক গোটেই 17টা গ'ল আপোনালোকে মনত ৰাখিব ঠিক আছে আৰু এইকেইটা APSC দিব গ'লেতো এইকেইটা আপোনালোকে মেইনছৰ আনচাৰ ৰাইটিঙত আপোনালোকে এইকেইটা ইউজ কৰিব পাৰে ঠিক আছে এই গ'লকেইটা লিখি লিখি আপোনালোকে কনক্লুজন ষ্টাৰ্টিং আপোনালোকে কৰিব পাৰে বা মাজতো লিখিব পাৰে চ' সেইকাৰণে এই গ'লকেইটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেই চ' ইয়াত এতিয়া বাৰু আমি যদি ডিছকাছ কৰোঁ মোৰ টাইমটো গুচি যায় বাট অ'কে মই ইয়াৰ ওপৰতো এটা ভিডিঅ' আপোনালোকক দিম SDG গ'লৰ ওপৰত আমি এটা ভিডিঅ' বনাম কেনেকৈ আপোনালোকে ইউজ কৰিব পাৰিব এক্সামত কেনেকৈ ইউজ কৰিব পাৰিব মই সেইবিলাকো ক'ম বাৰু আপোনালোকক বাট এতিয়া মনত ৰাখক যে ইকলজিকেল ইম্পেক্ট যদি আমি চাওঁ তেতিয়াহ'লে এই যি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ক'ত ইম্পেক্ট পৰিব এফালে আকৌ ডেভেলপমেণ্ট এফালে আকৌ এনভাইৰনমেণ্ট ঠিক আছে ইয়াতে হেবিটেট ফ্ৰেগমেণ্টেশ্যন হোৱা কথা কোৱা গৈছে হয়নে হেবিটেট ফ্ৰেগমেণ্ট হ'ব লছ অফ ইকলজিকেল কানেক্টিভিটি ইয়াতে আহিব আমাৰ হয়নে হিউমেন ৱাইল্ড লাইফ কনফ্লিক্ট হ'ব হয়নে আমি এইটো অলৰেডিও পাতিছোঁ আমাৰ ইয়াতে যি কাজিৰঙাখনক লৈ পেলাই আমি এইটো হিউমেন ৱাইল্ড লাইফ কনফ্লিক্টৰ কথা আমি পাতিছোঁ যেতিয়াই কাজিৰঙাৰ যি ইক' চেঞ্চিটিভ জ'নটো যেতিয়াই কমাই আনিব তেতিয়াই লগালগ আমি দেখিম হিউমেন ৱাইল্ড লাইফ যদি কাজিৰঙাৰ মাজেদি এতিয়া যদি ৰাস্তা এটা গুচি গৈছে তেতিয়াহ'লে হিউমেন বা এনিমেলৰ কনফ্লিক্ট আমি ডেফিনেটলি দেখিম হয় নহয় ছইল ইৰ'জন হ'ব কাৰ্বন ষ্টক লছ হ'ব ঠিক আছে গছ গছনি নাথাকিলে কাৰ্বন ষ্টক লছ ডেফিনেটলি হ'ব মনত ৰাখিব অ'কে মনত ৰাখিব এতিয়া মেথডলজিকেল নুৱান্স আমি কি দেখিম তো ইয়াতে ইণ্টাৰপ্ৰিটিং ISFR ইণ্ডিয়ান ষ্টেট ফৰেষ্ট ৰিপৰ্ট এইটো ইণ্ডিয়ান ষ্টেট ফৰেষ্ট ৰিপৰ্টটো বাইনিয়েল হয় বাইনিয়েল মানে দুবছৰ মূৰে মূৰে বাইনুৱেল নহয় দেই বাইনিয়েল ঠিক আছে মনত ৰাখিব ইয়াত দুবছৰ মূৰে মূৰে ৰিপৰ্ট দিয়ে হয়নে 2 yearsৰ মূৰত ৰিপৰ্ট দিয়ে আৰু ইয়াৰ মতে এই ৰিপৰ্টৰ মতে বৰ্তমান যি আমাৰ মানে ষ্টেটবিলাকৰ যি ফৰেষ্ট কভাৰ এইটো অলপমান কি হৈছে লাহে লাহে ৰিডিউচ হৈ আহিছে ঠিক আছে ৰিডিউচ হৈ আহিছে এতিয়া ফৰেষ্ট কভাৰ মানেনো কি আৰু ট্ৰি কভাৰ বহুত হয়তো মানে ফৰেষ্ট কভাৰ ট্ৰি কভাৰত কনফিউজন থাকিব পাৰে তো মই আজি এইটো ক্লিয়াৰ কৰি দিওঁ আপোনালোকক ঠিক আছে চ' ইয়াতে আপোনালোকে এটা বস্তু মন কৰক লেণ্ড কোৱা গৈছে যে 1 হেক্টৰ যদি 1 হেক্টৰ মাটিত ঠিক আছে 1 হেক্টৰ মাটিত এনেকৈ অলপমান গছ গছনিবিলাক আছে 1 হেক্টৰ মাটিত দেই ইয়াত এনেকুৱা নহয় যে এইটোৱে কমপ্লিট মানে হেৰি নহয় এই ISFR এণ্ড ইণ্ডিয়ান আই থিংক যি ফৰেষ্ট ছাৰ্ভে এক্টৰ মতে বা ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়াৰ যি ডেফিনেশ্যন ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া এণ্ড ISFR একৰ্ডিং টু ডেফিনেশ্যন হ'ব লাগিব ঠিক আছে চ' ইয়াতে 1 হেক্টৰ আমি ধৰি লৈছোঁ 1 হেক্টৰ এণ্ড ট্ৰি কেনপি ডেঞ্চিটি 10% হ'ব লাগিব ঠিক আছে 10% হ'ব লাগিব ৰিগাৰ্ডলেছ অফ লিগেল অ'নাৰশ্বিপ তাৰমানে এনেকুৱা কথা এইটো এতিয়া জেগা এইটো ধৰা 1 হেক্টৰ এইখিনি 1 হেক্টৰ জেগা এই 1 হেক্টৰত আমি 1 হেক্টৰত কিমান দেখিছোঁ অলমষ্ট 10% ট্ৰি কেনপি মানে এই কেনপি এইখিনি গছৰ এই ওপৰ অংশটোক আমি ট্ৰি কেনপি বুলি কওঁ ঠিক আছে গছৰ আৱৰণ ঠিক আছে বৃক্ষ আৱৰণ বুলি আমি কওঁ এইখিনি চ' এনেকৈ যদি অলমষ্ট 10% 1 হেক্টৰত 10% গছৰ কেনপিয়ে যদি আগুৰি থাকে সেই এৰিয়াখিনিকে আমি কি বুলি কওঁ ফৰেষ্ট কভাৰ আৰু এই ফৰেষ্টৰ বাহিৰত যিবিলাক গছ থাকে সেইবিলাক আমি কওঁ ট্ৰি কভাৰ এই ফৰেষ্ট কভাৰ বাহিৰত দেই মেবি এইডোখৰ এতিয়া 1 হেক্টৰ হৈ গ'ল নহয় এইখিনি 1 হেক্টৰ হৈ গ'ল চ' ইয়াৰ বাহিৰত যিখিনি থাকিব এইডোখৰত ধৰা এজোপা গছ আছে এইডোখৰত ধৰা এজোপা গছ আছে এইখিনিত ধৰা এজোপা গছ আছে এইবিলাক আমি কি বুলি ক'ম ট্ৰি কভাৰ বুলি ক'ম ইয়াক ফৰেষ্ট কভাৰত ইয়াক নধৰোঁ ঠিক আছে সেইকাৰণে ইয়াতে অলপমান খেলি মেলি এটা আছে যে
ফৰেষ্ট কভাৰটো স্পেচিফিক আৰু ডেফিনেশ্যন আছে 1 হেক্টৰ লেণ্ড প্লাছ 10% ট্ৰী কেনপি ট্ৰী কেনপি মানে হৈছে এই উপ অংশটো দেই কেনপি মানে গোটেই গছজোপা বুলি নাভাবিবা এই উপ অংশটোক আমি ট্ৰী কেনপি বুলি কওঁ ই 10% হ'ব লাগিব আৰু মাটিক আমি কিমান ধৰিছোঁ 1 হেক্টৰ ঠিক আছে এণ্ড ট্ৰী কভাৰ যদি চাওঁ স্মলাৰ পেচেছ আউটছাইড ৰেকৰ্ডেড ফৰেষ্ট এৰিয়াছ এতিয়া এই ৰেকৰ্ডেড ফৰেষ্ট এৰিয়াৰ বা ফৰেষ্ট কভাৰৰ বাহিৰত যিবিলাক ট্ৰী থাকিব এনেকৈ য'ত ত'ত চেডেলি ভেডেলি হৈ যিবিলাক ট্ৰী থাকিব সেইখিনিক আমি কৈ আছোঁ ট্ৰী কভাৰ মেইনলি আমাৰ কনচাৰ্ণ হয় এইখিনি ফৰেষ্ট কভাৰ যেতিয়া আমাৰ ফৰেষ্ট কভাৰ ৰিডিউচ হয় তেতিয়া আমাৰ কনচাৰ্ণ হয় ট্ৰীটো মানুহে মানে অলপমান অ'কে ইয়াতো এইখিনি জেগাটো যদি আমি ইয়াতে যদি গছ গছনি ৰুই দিওঁ ঠিক আছে ইয়াতে বোলে গছ গছনি ৰুই দিওঁ এইখিনি আমি ফৰেষ্ট কভাৰলৈ কনভাৰ্ট কৰি দিব পাৰোঁ কোনো কথা নাই এনেকুৱা নহয় যে ট্ৰী কভাৰটো ট্ৰী কভাৰ থাকিব মানে ট্ৰী কভাৰ পৰাই গৈ ফৰেষ্ট কভাৰ হয়গৈ ঠিক আছে বাট এতিয়া এইটো যি চেডেলি ভেডেলি হৈ থকাৰ কাৰণে ইয়াক ট্ৰী কভাৰ কৈ আছোঁ আৰু এইখিনি যিহেতু অলপমান ছিষ্টেমেটিকেলি ইয়াক আছে 1 হেক্টৰ প্লাছ 10% ট্ৰী কেনপি সেইকাৰণে আমি ইয়াক কৈ আছোঁ ফৰেষ্ট কভাৰ কৈ আছোঁ হোপ আপোনালোকৰ ক্লিয়াৰ হৈ গৈছে সেইকাৰণে মই কেইবাবাৰো কৈ দিছোঁ এইটো কথা ঠিক আছে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে ঠিক আছে যদি বুজি পাইছে আপোনালোকে এবাৰ বুজি পালোঁ বুলি ক'ব ইকুৱেশ্যন কলত ফৰেষ্ট কভাৰ প্লাছ ট্ৰী কভাৰ চিম্পলি নাম্বাৰ অফ ট্ৰিজ এইটো ঠিক আছে আছাম ডিষ্ট্ৰিক্ট লেভেল কভাৰ যদি আমি চাওঁ তেতিয়াহ'লে ডিমা হাছাওত আমাৰ এই যিটো ফৰেষ্ট কভাৰ ই কমিছে বাট গোলাঘাটত ই অলপমান বাঢ়িছে একৰ্ডিং টু দিছ ৰিপৰ্ট ISFR যি 2023 যিটো ডাটা মতে ডিমা হাছাওত গছ কমিছে কাছাৰত গছ কমিছে কাৰ্বি আংলঙত অলপমান বাঢ়িছে বুলি কোৱা হৈছে ঠিক আছে তো ইয়াৰ ৰিপৰ্টটোত সেইকাৰণে ইয়াতে আমি যদি চাওঁ টোটেল আছাম টোটেল ফৰেষ্ট কভাৰ কিমান আছে 28313.55 স্কোৱাৰ কিলোমিটাৰ ঠিক আছে স্কোৱাৰ কিলোমিটাৰ আৰু ইয়াৰ পৰা আমি কিমান দেখি আছোঁ আমি অসমত 36.10% টোটেল এৰিয়া চেঞ্জেছ মাল্টিফ্ৰেকশ্যনেল ৰিম'ট চেন্সিং নট জাষ্ট ডেভেলপমেণ্ট ফেইলিং তো ইয়াতে অলপমান আমাৰ এতিয়া বৰ্তমান অসমৰ ফৰেষ্ট কভাৰ আমি কিমান দেখি আছোঁ 36.10% আমি দেখি আছোঁ বা 10% আমি দেখি আছোঁ দেই কাৰ মতে দেখি আছোঁ ISFR মতে বাট হ'লেও লেখকে লিখি আছে যে ডেভেলপমেণ্টৰ নামত আমি প্ৰায় 10 বছৰত 2.5 লাখ গছ কি কৰি দিলোঁ কাটি দিয়া গ'ল ঠিক আছে মনত ৰাখিব তো এতিয়া এইটোৱে তেওঁলোকে চাৰ্কাষ্টিকেলি তেওঁ ক'ব বিচাৰিছে যে অ'কে এজোপা সৰু সুৰা গছ এনেকৈ এইজোপা তুমি ডাঙৰ গছ কাটি দিলা এই মেচিয়ৰ গছজোপা তুমি কাটি দিলা হয়নে ইয়াতে কিমান তেওঁ কাৰ্বন সিংক কৰি আছিলে এই গছজোপাই হয়নে কাৰ্বন কিমান মানে লৈ আছিলে সেই গছজোপা তুমি কাটি পেলাই এতিয়া সৰু সুৰা গছ এনেকৈ ৰুই দিছা আৰু ইয়াত এই গছখিনি যে জীয়াই থাকিব তাৰো একো গেৰেণ্টি নাই তো সেইকাৰণে অলপমান যিজনে লিখিছে তেওঁ অলপমান কনচাৰ্ণ হৈছে এতিয়া আমি যদি চাওঁ কেম্পা ফ্ৰেমৱৰ্ক এফৰেষ্টেশ্যন ফ্ৰেমৱৰ্কটোৱে কেনেকৈ কাম কৰে আকৌ এবাৰ মই দেখাই দিছোঁ তোমালোকক ফৰেষ্ট লেণ্ড ডাইভাৰ্টেড ইউজাৰ এজেঞ্চি ইউটিলাইজ লেণ্ড ফৰ নন ফৰেষ্ট পাৰ্পজেছ অ'কে তো এইখিনি ফৰেষ্ট আছিলে এজনে যে পাৱাৰ টিলাৰখন লগাই গছ চাফা কৰি দিলে ঠিক আছে তেওঁলোকে পাৰ্মিশ্যন ল'ব গভৰ্ণমেণ্টৰ পৰা আমাৰ এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট হ'ব দেন তেওঁলোকে ইয়াৰ পৰা গছ কাটিব গছ কটাৰ পিছত তেওঁলোকে কি কৰিব এজেঞ্চি পেজ প্ৰেছক্ৰাইব ফাইনেন্সিয়েল এনভাইৰমেণ্টেল চাৰ্জেছ ইয়াতে গভৰ্ণমেণ্টে তেওঁলোকৰ পৰা এটা চাৰ্জেছ ল'ব সেইটো তেওঁলোকে পে' কৰি দিব দেন কেম্পা আহি যাব ইয়াতে থাৰ্ডত আমাৰ কি আহি যাব কেম্পা আহি যাব মানি এণ্টাৰ্ছ দ্য নেশ্যনেল ষ্টেট কেম্পা ফাইনেন্সিয়েল মেনেজমেণ্ট ছিষ্টেম তো এইটো এটা মানে ফাণ্ড হয় কেম্পা ইজ এ ফাণ্ড হয় তো ইয়াতে আহি পইচাটো জমা হ'বহি এণ্ড দেন গভৰ্ণমেণ্টে কি কৰিব এগেইন দেখিছেনে ফাণ্ডছ ডিপ্লয়ড ফৰ দি কম্পেনচেটৰী এফৰেষ্টেশ্যন এণ্ড ৱাইল্ড লাইফ মেনেজমেণ্ট অ'কে যদি ইয়াতে তেওঁলোকে যদি এটা ষ্টাফ ক্ৰিয়েট কৰে চিষ্টেমেটিক যদি ষ্টাফ ক্ৰিয়েট কৰে আৰু যদি চবকে যদি দায়িত্ব দিয়ে যে চোৱা তোমালোকে এইটো কি কৰিব লাগিব এইখিনি গোটেইখিনি মানে অ'কে ইয়াত পইচাটো আহিলে পইচা মানে তেওঁলোকক আমি প্ৰথমতে কোম্পানীটোক আমি কাম কৰিবলৈ দিলোঁ আমাৰ হাবি চাফা কৰিবলৈ দেন তেওঁলোকে পইচা দিলে এনভাইৰমেণ্ট যি লছ হ'ল তাৰ কাৰণে পইচা দিলে দেন তাৰপিছত তেওঁলোকে সেই পইচাটো কেম্পা ফাণ্ডত তেওঁলোকে জমা কৰিলে এণ্ড কেম্পা ফাণ্ডত বোলে তেওঁলোকে এটা টীম ক্ৰিয়েট কৰিছে সেই টীমক দায়িত্ব দিয়া গৈছে ৰেছপনচিবিলিটি দিয়া গৈছে তাতে এমপ্লয়মেণ্টটো জেনেৰেট হ'ল হয় নহয় প্ৰত্যেক ডিষ্ট্ৰিক্টতে এনেকুৱা কেম্পা টীম ক্ৰিয়েট কৰিব পাৰে আৰু সেই টীমক কি কৰে ৰেছপনচিবিলিটি দিব পাৰে যে এই গছখিনি ডাঙৰ নোহোৱালৈকে তোমালোকে চোৱা চিতা কৰিব লাগিব তো মেবি তেতিয়া অলপমান কি হ'ব পাৰে ই লাগু হ'ব পাৰে বা এই অলপমান ফলপ্ৰসূ হ'ব পাৰে আদাৰৱাইজ এইখিনিতো আমি কেম্পা ইয়াতে ফাণ্ড কৰিলে ইয়াতো কৰাপশ্যন হোৱাৰ চান্স আছে ডেফিনেটলি চ' এই কেম্পা এনেকৈ কাম কৰে ইটছ এ ফাণ্ড কেম্পা হৈছে এইটো এটা ফাণ্ড এক্ট হয় দেই এইটো ফাণ্ড এক্ট হয় তো ইয়াতে আমি যদি এইকেইটা মনত ৰাখিব অলপমান তোমালোকে কোনখন এক্ট কিহৰ লগত জড়িত যদি আমি চাওঁ वन संरक्षण एवं समृद्धि अधिनियम 1980 কালত জড়িত ফৰেষ্ট ডাইভাৰ্জন ইয়াৰ দ্বাৰাই ফৰেষ্ট কি কৰে ডাইভাৰ্জন কৰে ঠিক আছে এণ্ড এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্টৰ মতে 1986 মতে কি কৰিব অভাৰঅল এনভাইৰনমেণ্ট ক্লিয়াৰেঞ্চ তেওঁলোকে দিব ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ মতে তেওঁলোকে কি দিব ইম্পেক্ট অন ৱাইল্ড লাইফ কৰিডৰছত তেওঁলোকে কি হ'ব এইটো তেওঁলোকে দেখাব ফৰেষ্ট ৰাইট এক্টত কি দিব ইম্পেক্টছ অন লোকেল কমিউনিটিজ তো এই লোকেল কমিউনিটিৰ ওপৰত যি ইম্পেক্ট হ'ব এইটো কোনখন এক্টে এইটো এইখিনি কথা দেখুৱাব আমাৰ ফৰেষ্ট ৰাইট এক্টে দেখুৱাব 2006 2006 চনে দেখাব দেন তাৰপিছত
কম্পেনচেটৰী এফৰেষ্টেশ্যন ফাণ্ড এক্ট 2016 এখন 16ত আহিছিলে কেম্পাখন অলৰেডি মই কৈছোঁ ফাণ্ডিং ইক'চিষ্টেম ৰিকভাৰী হয়নে ইক'চিষ্টেম ৰিকভাৰীৰ কাৰণে এইটো ফাণ্ড ক্ৰিয়েট কৰিব কেম্পাই ঠিক আছে দেন যদি আমি চাওঁ ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া মনিটৰিং দ্য আফটাৰ মাছ তো ইয়াৰ পিছৰ যি হ'ব সেইখিনি মনিটৰ কোনে কৰিব আমাৰ ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়াই কৰিব ঠিক আছে চ' এইটো এটা এক্সাম ৰেডি কৰি পেলাই আপোনালোকক দি দিছোঁ এইটো মনত ৰাখিব কেতিয়াবা পৰীক্ষা যদি আপোনালোকে লিখিব যায় মেইনছ যেতিয়া লিখিব তেতিয়া আপোনালোকে এইবিলাক বস্তু মেনশ্যন কৰিব পাৰে APSC মেইনছৰ এটা কুৱেশ্যন আছে ইয়াতে মই অলৰেডি কৈছোঁ এই টপিকটো অলপমান মেইনছ অৰিয়েণ্টেড টপিক হয় ঠিক আছে প্ৰিলিমছত ইয়াৰ কুৱেশ্যন অহাৰ সম্ভাৱনা আছে মই দেখুৱাম বাৰু দ্য ডাইভাৰ্জন অফ দি ফৰেষ্ট লেণ্ড ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰেজেন্স এ কমপ্লেক্স balance between economic development and ecological security, discuss the challenges associated with compensatory afforestation and suggest measures to make forest compensation more outcome oriented in Assam. এতিয়া অসমীয়াটো আপোনালোকে চাই লওক এবাৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে বনভূমি ব্যৱহাৰে অৰ্থনৈতিক বিকাশ আৰু পাৰিপাৰ্শ্বিক সুৰক্ষাৰ মাজত এক জটিল ভাৰসাম্যৰ সৃষ্টি কৰে হয়নে বাৰু ডেফিনেটলি হয় ক্ষতিপূৰণমূলক বনাঞ্চলীকৰণৰ সৈতে জড়িত প্ৰত্যাহ্বানসমূহ আলোচনা কৰক আৰু অসমত বন ক্ষতিপূৰণ ব্যৱস্থাক অধিক ফলাফলমুখী বা ফলপ্ৰসূমুখী কৰি তোলাৰ উপায়সমূহ পৰামৰ্শ দিয়ক আমি অলৰেডি এইখিনি ডিছকাছ কৰিছোঁ তো আপোনালোকে এই কুৱেশ্যনটো এটেম্প কৰিবলৈ চাওক আৰু লিখিবলৈ চাওক পাৰিলে কমেণ্টত আপোনালোকে লিখিব পাৰে ঠিক আছে কমেণ্টত আপোনালোকে লিখিব পাৰে যদি আপোনালোকৰ আইডিয়া আহিছে এতিয়া আমি অলপমান প্ৰিলিমছত কেনেকুৱা কুৱেশ্যন আহিব পৰা চান্স আছে আমি সেইটো অলপমান চাওঁ With reference to the Ban Sanrakshan Evam Sambardhan Adhiniyam 1980, consider the following statement. মই এবাৰ পঢ়ি দিছোঁ তো আপোনালোকে এবাৰ চাওক It was originally enacted as Forest Conservation Act 1980 এখন কেতিয়া আহিছিলে 1980 আহিছিলে It restricts the use of forest land for non-forest purposes without the prescribed approval of the central government. Okay, its present name came into effect from 1 December 2023 following the 2023 amendment. Okay, the act applies only to forest officials officially recorded as government owned forest. হয় জানো এটোটো মই পঢ়োৱা এটোটো মই কোৱা মোৰ মনত নপৰে গতি আপোনালোকে এতিয়া গম পালে কোনটো কাৰেক্ট হ'ব তো এটো আপোনালোকে এটেম্প কৰিব Consider the following statement regarding forest conservation and compensatory afforestation. So compensatory afforestation ওপৰত এই কুৱেশ্যনটো আছে compensatory afforestation refers to afforestation undertaken in lieu of diversion of forest land and non-forest purposes. Okay, ঠিক আছে তো আমি ক'ব পাৰোঁ planting a fixed number of samplings automatically restores all ecological functions of mature natural forest that has been cleared. হয় জানো হয়নে তুমি দুটামান পুলি ৰুই দিলে যিমান গছ কাটিবা সেইখিনি জানো কম্পেনসেট হৈ যাব নো The survival and ecological quality of compensatory plantation are important consideration in assessing the effectiveness of forest compensation. Yeah, definitely it ক'ব পাৰোঁ আমি ঠিক আছে সো ইয়াতে তোমালোকে চোৱা যে এই গোটেই কথাখিনি প্ৰথমতে আমি হৃদয়ঙ্গম কৰিব লাগিব প্ৰথমতে আমি বুজি পাব লাগিব যে এটা পুলি ডাঙৰ হ'বলৈ কিমান বছৰ লাগে এটা গছপুলি আমি যদি ৰুই দিওঁ যিকোনো গছপুলি হ'ব পাৰে যেতিয়া আমি ৰুম সেই পুলিটো ডাঙৰ দীঘল হ'বলৈ আজি যিটো প্ৰকাণ্ড গছ এজোপা নিচিনা হ'বৰ কাৰণে কিমান টাইম লাগিব পাৰে তো তাৰ কাৰণেতো টাইম লাগিব এইটো এনেকুৱা নহয় যে 10টা পুলি এজোপা গছ কাটিলোঁ ডাঙৰ বৰগছ এজোপা কাটিলোঁ যিটো আমি এনেকৈ সাবতি ঢুকি নাপাওঁ তেনেকুৱা গছজোপা কাটি দিলোঁ আৰু 10টা পুলি ৰুই দিলোঁ তেনেকৈ জানো কম্পেনচেট হ'ব নো কেতিয়াও নহয় চ' এইখিনি অলপমান আপোনালোকে এটেম্প কৰিবলৈ চাব এইটো হৈছে আমাৰ শেষৰটো টপিক পক্সৰ ওপৰত আছে এইটো ঠিক আছে মই অলপমান আইডিয়া দিম পক্সৰ ওপৰত ঠিক আছে পক্সো সো ইয়াত অৰুণাচল আৰু আমাৰ লখিমপুৰৰ দুটা নিউজ আমি পালোঁ ঠিক আছে যদি আমি চাওঁ অৰুণাচলত পক্সো মানে লাগু কৰিবৰ কাৰণে কৈ আছে যিজন তেওঁ তাৰে গভৰ্ণৰে কৈ আছে যে পক্সোখন লাগু কৰিব লাগে ইয়াতে এক্টিভ মোডত ঠিক আছে একশ্যন মোডত পক্সো লাগু কৰিব লাগে On August 22, 2026, Arunachal Pradesh Governor Lieutenant General Kathy Parnaik, retired, expressed grave concern about the growing number of cases registered under the Protection of Children from Sexual Offences (POCSO Act) and the extremely low rate of prosecution in the state. Right? So, POCSO that lagi ase definitely, but action mode anibo karone government governor ki koise eto to dabi janabo eta. The governor called for a stronger implementation and effective prosecution for under POCSO. To POCSO khon aru besi ki kobole koise teo strong kora kotha koise. Key points from the news: concern over rising POCSO cases in Arunachal Pradesh, concern over an extremely low rate of prosecution, need for effective implementation and prosecution under POCSO, regular institutionalized inspection of observation homes, shelter homes and hostels, other child care facilities. এইবিলাক জায়গাত বেছিকৈ হৈ থাকে হয়নে হোষ্টেলছ
অবজাৰভেশ্যন হোমছ শেল্টাৰ হোমছ এইবিলাকত আমি দেখোঁ যে বহু বেছি কি হয় ল'ৰা ছোৱালী এইখন যিখন পক্সো এখন জেণ্ডাৰ নিউট্ৰেল এখন এক্ট হয় ঠিক আছে ইয়াতে ছোৱালীকো সাঙুৰিব আৰু ল'ৰাকো সাঙুৰিব তো ভেৰি ভেৰি জেণ্ডাৰ মানে এখন নিউট্ৰেল এখন এক্ট হয় পক্সো এক্টখন আৰু প্লাছ চাইল্ড ফ্ৰেণ্ডলি হয় 18 বছৰ বয়সলৈকে সকলোৱে এখন এক্টৰ আণ্ডাৰত আহি যাব হয় নহয় চ' ইয়াতে ছেকশ্যনখিনি ইম্পৰ্টেণ্ট হয় গ্ৰেটাৰ ফ'কাছ অন আৰ্লি আইডেণ্টিফিকেশ্যন অফ ভালনাৰেবল চিলড্ৰেন টু ক্ৰিয়েট চাইল্ড ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট তো এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় তো আমি যদি চাওঁ শিফ্ট strategic shift and preventive framework যদি আমি চাওঁ institutional oversight regular rigorous inspection observation homes hostels and child care facilities rigorously চাব দিছে তেওঁ ঠিক আছে then early identification যদি আমি চাওঁ targeting extreme vulnerabilities trafficking substance abuse and school dropouts target হ'ব লাগে এইখিনি cross sector যি coordination linking স্কুলক লিংক কৰিব কৈছে ইয়াতে অংগনবাড়ীবিলাকক লিংক কৰিব কৈছে ইয়াতে ল যি এনফৰ্চমেণ্ট তেওঁলোকে কৈছে ল ইয়াতে লাগু কৰিব কৈছে এণ্ড লোকেল হেল্থ ডিপাৰ্টমেণ্টবিলাক ইয়াতে কি কৰিব কৈছে কানেকশ্যন কৰিব কৈছে বা কোঅৰ্ডিনেশ্যন আনিব কৈছে তেওঁলোকৰ মাজত ঠিক আছে তেতিয়াহে মানে এই কেছেছবিলাক ওলাব হয়নে নহ'লে গাৰ্ডেনত হওক বা নৰ্মেল আমি যদি চাওঁ গাঁও এৰিয়াবিলাকত সৰু সুৰা বাচ্চাক ফুচুলাই মেলি মৰ্টন দিম বুলি কৈ পেলাই কিবা খুৱাম বুলি কৈ পেলাই মানে বিভিন্ন ধৰণৰ অসৎ কাৰ্যত তেওঁলোকক লিপ্ত কৰাই দিয়ে ঠিক আছে তো সেইখিনি কথা তেওঁলোকে ক'বলৈ আৰু ভয়ো খুৱাই পিছত আৰু সেইখিনি কথা তেওঁলোকৰ পৰা যদি উলিয়াবলৈ হয় তো আমি কোঅৰ্ডিনেশ্যন ডেফিনেটলি কৰিবই লাগিব আৰু সকলোৱে ইয়াতে চাইল্ড ফ্ৰেণ্ডলি এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে বিচাৰি থকা হৈছে তো ডেটছ ৱাই এইটো অলপমান ইম্পৰ্টেণ্ট হৈ যায় তো তেতিয়াই যিটো ব্ৰড যিটো গল বা তেওঁলোকে লক্ষ্য যিটো ৰাখিছে সেইটো তেওঁলোকে এচিভ কৰিব পাৰিব ঠিক আছে চ' সেইকাৰণে নিউজটো অলপমান ইম্পৰ্টেণ্ট হয় তো পক্সোনো কি হয় আমি যদি চাওঁ তেতিয়াহ'লে হোৱাট ইজ দ্য পক্সো তো পক্সো যদি চাওঁ প্ৰটেকশ্যন অফ চাইল্ড ফ্ৰম ছেক্সুৱেল অফেন্সেছ কেতিয়া আহিছিলে এখন 12ত আহিছিলে 2012 It is a special central legislation enacted to protect children from sexual assault, sexual harassment and pornography and to provide for special court for trying such offenses. এইটো পেনেট্ৰেটিভ হ'ব পাৰে নট পেনেট্ৰেটিভ হ'ব পাৰে ঠিক আছে আৰু যদি কোনোবাই আপোনাৰ ল'ৰা বা ছোৱালীক যদি বা ভণ্টিক যদি বাহিৰৰ কোনোবা মানুহে যদি পৰ্নোগ্ৰাফি যদি ভিডিঅ' চিডিঅ' দেখাইছে পিকচাৰ দেখাইছে দেন এইটো পক্সো আণ্ডাৰত আহি যাব ঠিক আছে চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু ইয়াত আৰু এটা মই এখন আৰু এটা বস্তু ভাল লাগে এই এখন এনেকুৱা নহয় যি ভিক্টিম হয় যি ভুক্তভোগী তেওঁ একো কৰিব নালাগে তেওঁ জাষ্ট কমপ্লেইনটো দি দিলে হ'ল যে মোৰ লগত এনেকুৱা হ'ল বাকী কামখিনি অথৰিটিয়ে কৰিব আৰু যে এই যিজন মানুহে এই অসৎ কামটো কৰিব তেওঁ বা সেই মানুহটোৱে এইটো নিজক ভুল নহয় বুলি বা মই দোষী নহয় বুলি নিজে প্ৰমাণ কৰিব লাগিব এই একখনৰ এইটো এটা মানে সুন্দৰতা বুলি আমি ক'ব পাৰি দ্য এক্ট এপ্লাইজ টু এভৰি পাৰ্চন বিল' 18 ইয়াৰ্ছ 18 বছৰ তলৰ সকলোৰে লগত কাৰণে এখন এপ্লিকেবল হয় ইট ইজ চাইল্ড স্পেচিফিক এণ্ড প্ৰভাইডছ প্ৰটেকশ্যন টু চিলড্ৰেন ইৰেছপেক্টিভ অফ জেণ্ডাৰ তো এখন জেণ্ডাৰ নিউট্ৰেল হয় বুলি মই আপোনালোকক কৈছোঁ অলৰেডি ঠিক আছে যদি আমি ফেকচুৱেলি চাওঁ ফুল ফৰ্ম আমি গম পালোঁ প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ ইয়াৰ কেতিয়া আহিছিলে 12ত আহিছিলে এক্ট নাম্বাৰ 32 প্ৰেচিডেঞ্চিয়েল এছেণ্ট কেতিয়া পাইছিলে 19 জুন 12ত পাইছিলে আৰু কেতিয়াবা লাগু হৈছে 14 নৱেম্বৰ 12ৰ পৰাই 2012ৰ পৰাই লাগু হৈছে আৰু চাইল্ড যদি এনি পাৰ্চন বিল' 18 ইয়াৰ্ছ এনি পাৰ্চন মানে বহুত মানে গাৰ্ল এণ্ড মেল ফিমেল দুয়োটাই আহিব ইয়াতে 18 বছৰ তলত তো মেজৰ এমেণ্ডমেণ্ট 19ত এমেণ্ডমেণ্ট কৰা গৈছিলে তো আমি সেইকেইটাও চাম বাৰু অ'কে ঠিক আছে চ' ৱাই ৱাজ পক্সো ইনেক্টেড কিয় পক্সো অনা গৈছিলে to create a comprehensive legal framework specifically for sexual offenses against children তো আমাৰ জানো যে আমাৰ দেশত মানে বাচ্চাৰ লগত বহুত বেছি ছেক্সুৱেল অফেন্স হৈ থাকে আপোনালোকে বিভিন্ন মুভিজবিলাকতো দেখে তো এইবিলাক ৰখাবৰ কাৰণে এই এক্টখন অনা গৈছিলে বহুত লেটকৈ আনিছে বাৰু আমি ইণ্ডিপেণ্ডেণ্ট হৈছোঁ কেতিয়া 1947ত আৰু এই এক্টখন কেতিয়া লাগু হৈছে 12ত আহিছে দেখিছে তাৰ ইমান বছৰ এই ক্ৰাইমটো এতিয়াও চলিয়ে আছে বিভিন্ন জেগাত এইখনো খুব বেছি লাগু বহুত ভালকৈ লাগু হোৱাই নাই এতিয়াও টু কভাৰ ডিফাৰেণ্ট ফৰ্মছ অফ ছেক্সুৱেল এবিউজ নট অনলি পেনিট্ৰেটিভ অফেন্সেছ ঠিক আছে পেনিট্ৰেটিভ নন পেনিট্ৰেটিভ চব আহিব ইয়াতে ঠিক আছে টু প্ৰটেক্ট চিলড্ৰেন ডিউৰিং দ্য জাষ্টিছ প্ৰচেছ ফ্ৰম ইণ্টিমিডেশ্যন এণ্ড ৰিট্ৰমেটাইজেশ্যন ঠিক আছে সৰু কালৰ পৰাই যে বহুত বাচ্চাৰ লগত ট্ৰমেটাইজেশ্যন হৈ যায় বা এটা ট্ৰমা যে লৈ ফুৰে তেওঁলোকে তো এইটো কাৰণেও এই এক্টখন বহুত বেছি কি হয় ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু আমি বাচ্চাবিলাকক হয়নে আপোনালোকে বহুতো হয়তো লগৰ এনেকুৱা পাব যি ট্ৰমেটাইজ হৈ থাকে সৰুতে তেওঁলোকৰ লগত এনেকুৱা কিছুমান কাণ্ড হৈ যায় তো সেই কাণ্ডবিলাকৰ কাৰণে এই এক্টখন এতিয়া যদি তেনেকুৱা কিবা যদি কেছ শুনে আপোনালোকে যদি শুনে লগালগ কি কৰিব পক্সো এক্টত কণ্টেক্ট কৰিব ঠিক আছে আজিকালি গুগলত টাইপ কৰি দিলেই হ'ল চব আহি যাব to make reporting of suspected offenses a statutory responsibility, to provide special court and child-friendly procedures to protect the child identity and dignity. So child identity dignity ইয়াতে কি কৰিব protect কৰিব দেই ইয়াতে এনেকুৱা নহয় যে বহুত বেছি পাব্লিক কৰি দিব তেনেকুৱা নহয় ইয়াতে তেওঁলোকে এইটো protect কৰিব পক্সো এমেণ্ডমেণ্ট হৈছিলে 19ত ইয়াতে কি এমেণ্ডমেণ্ট কৰা গ'ল
strengthen punishment for several offenses. এইটো punishment আৰু বেছি কি হ'ল বৃদ্ধি কৰা গ'ল. Enhance punishment for aggravated penetrative sexual assault, ঠিক আছে. Strengthen provisions concerning child sexual abuse, material, pornographic material involving children. তো অলৰেডি মই কৈছোঁৱে যদি কোনোবাই ছেক্স কৰাই নহয়, যদি পৰ্নোগ্ৰাফিক ভিডিঅ' চিডিঅ' যদি দেখাইছে তেওঁলোকক সেই ৰেপ কৰাই নহয়, তো তেওঁলোকক যদি এনেকুৱা ধৰণৰ যদি কিবা দেখুৱাইছে তেতিয়াহ'লে সেইটো কি হ'ব আপোনাৰ অফেন্সত আহি যাব, ঠিক আছে. ইন্ট্ৰডিউচ ষ্ট্ৰেংথেন harsher punishment for specific aggravated offenses, including death penalty in specified circumstances under the amendment framework. তো যদি এনেকুৱা ধৰণৰ কিবা আৰু বেছি এগ্ৰাভেটেড আৰু বেছি যদি ডেঞ্জাৰিয়াছ কিবা যদি ক্ৰাইম হৈছে মানে চাইল্ডৰ লগত বা সেই মানে কাণ্ডটোৰ লগত, তেতিয়াহ'লে ডেফিনেটলি তেওঁক ইভেন ডেথ পেনাল্টি ইয়াতে হ'ব. ডেথ পেনাল্টি ডেফিনেটলি যদি গিল্টি ফিল কৰিব মানে ডেথ পেনাল্টি দি দিয়াই বেটাৰ, হয় নহয়? যদি কনষ্টিটিউশ্যনেল লিংকেজ যদি আমি চাওঁ, সংবিধানৰ ফালৰ পৰা কি কি লিংকেজ কৰা গৈছে, আৰ্টিকল 15 ক্লজ 3 পাৰ্মিট স্পেচিয়েল প্ৰভিজন ফৰ ৱমেন এণ্ড চিলড্ৰেন. এই আৰ্টিকলকেইটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট, আপোনালোকে মনত ৰাখিব. DPSP প্লাছ ফাণ্ডামেণ্টেল ৰাইটছ ইয়াতে ইনক্লুড হৈ আছে, ঠিক আছে. আৰ্টিকল 21 প্ৰটেকশ্যন অফ life and personal liberty. Broader jurisprudence includes dignity and protection from the exploitation. So yate already ami koise tate dignity and protect koribo telok identity. Article 39 clause E, state policy should protect health, strengthen and prevent abuse of tender age and exploitation. ঠিক আছে, eto eta important hoy article. Article 39 clause F, children should have opportunities to develop in healthy manner and be protected against exploitation and abandonment. ঠিক আছে, তো এইটো এটা ইম্পৰ্টেণ্ট প্ৰভিজন হয়. তো আমি এবাণ্ডন, আপুনি বাচ্চাক এবাণ্ডন কৰিব নোৱাৰে, তো এইটো এটা ক্ৰাইম হয়, ঠিক আছে. আৰ্টিকল 24 prohibits employment of children below 14 in factories, mines and hazardous employment. তো যদি কোনোবা আপোনাৰ বাচ্চা দেখে যে 14 বছৰ তলৰ হয় আৰু যদি চাইল্ড লেবাৰ কৰি আছে, মাইণ্ডৰ লগত জড়িত হৈ আছে, আপোনালোকে কি কৰিব পাৰে, কমপ্লেইন কৰিব পাৰে. তো এইখনো আপোনাৰ ইয়াতে আহি যাব, ঠিক আছে. তো চিষ্টেমেটিক ফ্ৰিকশ্যন ইয়াৰে সমস্যা আছে, মই অলৰেডি কৈছোঁ. এখন পক্সো এক্ট আহিলে হয়, বাট ষ্টিল এই এখনে কাম কৰিব পৰা নাই নিজৰ, ঠিক আছে. তো কিয় কৰিব পৰা নাই? বিকজ অফ দিজ আৰ চাম ইছ্যুজ. কি আছে? ছ'চিয়েল ফ্ৰিকশ্যন, ক্ৰনিক আণ্ডাৰ ৰিপৰ্টিং ড্ৰাইভেন বাই এক্সট্ৰিম ষ্টিগমা, ফিয়াৰ এণ্ড ফেমিলি প্ৰেছাৰ. তো আমাৰ পৰিয়ালত এতিয়াও মানুহবিলাকে সেইটো সাহস দেখুৱাব নোৱাৰে. বাচ্চাটো মানে লৈ গৈ পেলাই তেওঁলোকে এইটো এটা মানে সাহসিকতাৰ পৰিচয় দিব নোৱাৰে যে অ'কে ভয় খায়, কি ঠিক কিজানি অলপমান যদি ৱেল টু ডু ফেমিলিৰ পৰা যদি কোনোবাই এই ক্ৰাইমটো কৰে, তেতিয়াহ'লে আমাক কিজানি আমাৰ ফেমিলিটোক মানে বৰবাদ কৰি দিব, আমাক নষ্ট কৰি দিব, আমাক মাৰি পেলাব, এনেকুৱা ধৰণৰ ভয় ভাবুকি আছে. ফেমিলিতে কিছুমান ইভেন চাইল্ডটো ফেমিলিতে দেখোন তেনেকুৱা ছেক্সুৱেলি হেৰেছ হৈ থাকে, উইচ ইজ ভেৰি ভেৰি কনচাৰ্ণৰ বিষয় হয় এইটো. কমপ্লেক্স লিগেল এণ্ড ছ'চিয়েল ফ্ৰিকশ্যন ৱেন হেণ্ডলিং এডলেচেণ্ট ৰিলেশ্যনশ্বিপছ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট. দেন আমি যদি চাওঁ ইনভেষ্টিগেটিভ ব্ৰেকডাউনছ ইয়াতে আছে. কি আছে ইনভেষ্টিগেটিভত? ডিলেড ইনভেষ্টিগেশ্যনছ এণ্ড চাৰ্জশ্বিট. চ' আমি কৈ আছোঁ আৰু গভৰ্ণৰ ছাৰে কৈ আছে হয় তাতে অৰুণাচলত, যিহেতু আমি একশ্যন মুডত আনিব লাগিব. যদি ইনভেষ্টিগেশ্যনৰ লগত জড়িত যদি অফিচাৰে যদি ডিলে কৰি থাকে, তেতিয়াহ'লে কেনেকৈ হ'ব? নহ'ব নহয় ডেফিনেটলি. ছেভিয়াৰ শ্বৰ্টেজ অফ ট্ৰেইন চাইল্ড ফ্ৰেণ্ডলি পাৰ্চনেল, অভাৱ আছে. চাইল্ড ফ্ৰেণ্ডলি পাৰ্চনেল বা পুলিচ পাৰ্চনেল বা অথৰিটিত তেনেকুৱা মানুহৰ অভাৱ, হয়নে? বহুতে নৰ্মেলাইজ কৰি দিয়ে বস্তুটো, হ'ব আৰু হ'ল আৰু এইটো হৈ গ'ল, একো নাই, এইটো ভিডিঅ' এটাহে দেখালে, একো নহয়, এনেকুৱা টাইপকৈ মানে কি কৰে, নৰ্মেলাইজ কৰি দিব বিচাৰে. তো সেইকাৰণে চাইল্ড ফ্ৰেণ্ডলি পাৰ্চনেল অলপমান আমাক লাগিব. ইনএডিকুৱেট ফৰেনচিক এণ্ড মেডিকেল ছাপৰ্ট ইন ৰুৰেল ডিষ্ট্ৰিক্ট. থাৰ্ডত চাওঁ জুডিচিয়েল বটলনেক্স. জুডিচিয়েলত কি সমস্যা আছে? এক্সটেনচিভ ট্ৰায়েল ডিলেজ ক্ৰিয়েটিং মেছিভ কেছ পেণ্ডেঞ্চি. তো এইটো এটা ডেফিনেটলি আমাৰ অলৰেডি দেখোন যদি জুডিচিয়েল আপোনালোকে যদি চাই তেতিয়াহ'লে কিমান কেছেছ পেণ্ডিং আছে, কোটি কোটি কেছেছ পেণ্ডিং হৈ আছে. তো ইয়াৰ কাৰণে স্পেচিয়েল কেছ আমাৰ বা স্পেচিয়েল কোৰ্টৰ বেনিফিট আমাৰ থাকিব লাগিব. আনইভেন জিঅ'গ্ৰাফিক ডিষ্ট্ৰিবিউশ্যন এণ্ড এভেইলেবিলিটি অফ স্পেচিয়েল কোৰ্ট. তো এইটো আমাৰ এভেইলেবিলিটি নাথাকে, হয় নে? দুই এটা জেগাত হয়তো মেবি আপোনালোকে কামৰূপত দেখিব স্পেচিয়েল কোৰ্ট, মেবি আপোনালোকে ধুবুৰীত নেদেখিব, মেবি আপোনালোকে ধেমাজিত নেদেখিব, মেবি আপোনালোকে তিনিচুকীয়াত নেদেখিব. তো ডিউ টু দিছ ৰিজনছ এইটো কোৱা হৈছে আমাৰ জুডিচিয়েল বটলনেক্স আছে, জুডিচিয়েল সমস্যা এইবিলাক, হয়নে? আমাৰ কোৰ্টৰ ফালৰ পৰা সমস্যা. ইমাৰ্জিং জিঅ'গ্ৰাফিক হাৰ্ডলছ, ৰেপিডলি ইভলভিং ডিজিটেল ৰিস্ক এণ্ড আনৰেগুলেটেড চাইবাৰ এক্সপ্লইটেশ্যন. এই যে আমাৰ বুলি কৰে, হয়নে? ডিজিটেল যিটো আমাৰ ডিজিটেল এক্সপ্লইটেশ্যন বুলি আমি যিটো কওঁ, এই যে পিকচাৰ চিকচাৰ বনাই পেলাই মেকিং কৰি পেলাই বাচ্চাক ভয় খোৱা যায়, তো এইবিলাকতো ইয়াতে ডেফিনেটলি আহিব, হয়নে? আমাৰ ডিজিটেলি যিবিলাক কাণ্ড ক্ৰিয়েট হৈ থাকে. ছেভিয়াৰ লজিষ্টিকেল বেৰিয়াৰ্ছ ফৰ চিলড্ৰেন ইন ৰিম'ট এৰিয়াছ, ডাইৰেক্টলি ভেণ্টিলেশ্যন এপি গভৰ্ণৰ্ছ ৰিজনেল কনচাৰ্ণ. এতিয়া ইয়াতে আপোনালোকে চাব, এই যে ফেচবুক বা ইনষ্টাগ্ৰামত আপোনালোকে যি টি ফটো নিদিব, আপোনালোকৰ সেই ফটোবিলাক মেকিং কৰি পেলাই বনাই পেলাই বিভিন্ন ধৰণৰ আপোনালোকে নিজে গমেই পায় সেইবিলাক, হয়নে? তো সেইকাৰণে অলৱেজ এই বিষয়টোক লৈ পেলাই কনচাৰ্ণ হৈ থাকিব. ডিজিটেলি আজিকালি বুলি হোৱা বহুত চান্স থাকে, মানে কিছুমান চাইকো থাকে, কিছুমান চাইকোপেথ এনেকুৱা থাকিব যি এইবিলাক কৰি পেলাই ভাল পায়, তো আপোনালোকে ইয়াৰ বলি হৈ যোৱা সম্ভাৱনা থাকে. তো পক্সৰ লগত আৰু কিছুমান এক্ট জড়িত হৈ আছে, জেক জুভিনাইল জাষ্টিছ এক্ট,
2015, Right to Education Act 2019, হয়নে? Prohibition of Marriage Act 2006, হয়নে? এইটো Labor Act, Prohibition of Child Labor Act 1986, and then এইটো এটা অথৰিটি হয় যি কমিশনাৰ হয় চাইল্ড প্ৰটেকশ্যন কমিশনাৰ, ঠিক আছে? তো এইটো 2005 আহিছিলে, এণ্ড ইনফৰমেশ্যন টেকনলজি 2000, এই গোটেইখিনি আলত কি হৈ আছে, ইণ্টাৰলিংক হৈ আছে, ঠিক আছে? চ' এইখিনি আছিলে পক্সোৰ ওপৰত। তো মই অলপমান আইডিয়া দিবলৈ চেষ্টা কৰিলোঁ। পক্সো কি হয় আপোনালোকে গম পালে, পক্সো কিয় অনা গৈছিলে আপোনালোকে গম পালে, পক্সো অবজেক্টিভকেইটা আমি চালোঁ, ঠিক আছে? দেন কিয় অনা গৈছিলে আমি অলৰেডি গম পালোঁ, এণ্ড লগতে ইয়াৰ কি বটল নেক্স আছে, কি সমস্যা আছে আমি দেখিলোঁ, হয়নে? ইয়াৰে এতিয়া আপোনালোকে যদি চাই তেতিয়াহ'লে দেখিব ভাৰতবৰ্ষত প্ৰতি আই থিংক 8 মিনিটত এটাকে ৰেপ কেছ হয় ভাৰতবৰ্ষত। এইটো মই কোৱা কথা নহয়, আই থিংক যি আমাৰ এটা নেশ্যনেল এজেঞ্চি আছে, তো সেই নেশ্যনেল এজেঞ্চিৰ ফালৰ পৰা এইটো কোৱা গৈছে যে প্ৰতি 8 মিনিটত এটাকে ৰেপ কেছ হয়। তেতিয়াহ'লে আপোনালোকে ভাবক, তো তেনেকুৱা জেগাত এনেকুৱাবিলাক ক্ৰাইম কিমান বেছিকৈ হোৱাৰ সম্ভাৱনা থাকে, হয় নহয়? বাচ্চাক আটাইতকৈ বেছি ভালনাৰেবলটো বাচ্চা থাকে, তেওঁলোকে একো বুজিয়ে নাপায়। তো সেইকাৰণে এনেকুৱা এক্টবিলাক ডেফিনেটলি আমাক লাগে। অকল পক্সোৱে নহয়, আৰু তেনেকুৱা আমাক বেনিফিটছ লাগে, আৰু তেনেকুৱা আমাক প্ৰভিজনছ লাগে। প্লাছ এই যিখিনি বটলনেক আমি দেখিলোঁ, ঘৰৰ মানুহবিলাক আপোনালোকে কনচাৰ্ণ হ'ব লাগিব। আপোনালোকে প্ৰথমতে মাত মাতিব লাগিব, দেন জুডিচিয়াৰীৰ ফালৰ পৰা আমাক লাগিব যিখিনি বটলনেক্স আছে জুডিচিয়াৰী, সেইখিনি প্ৰথমতে ফিল আপ কৰিব লাগিব, হয়নে? যি অফিচাৰ্ছ লেভেলত যিখিনি হাৰ্ডলছ আছে, সেই অফিচাৰ্ছ লেভেলত সেই বটলনেকখিনি ফুলফিল কৰিব লাগিব। চাইল্ড ফ্ৰেণ্ডলি অফিচাৰ্ছ আমাক লাগে, হয় নহয়? ত' জিঅ'গ্ৰাফিকেল যিখিনি থাকিব, চাইবাৰ বুলি যিখিনি থাকিব, সেইখিনিতো ডেফিনেটলি আমাৰ অথৰিটিয়ে কৰিবই। বাট এই মেজৰ এই 3টা পৰ্চনত, ঘৰ, জুডিচিয়াৰী আৰু চাইল্ড ফ্ৰেণ্ডলি অফিচাৰ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে? ইয়াৰ এটা কুৱেশ্যনছ আছে, উইথ ৰেফাৰেঞ্চ টু দ্য প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ পক্সো এক্ট 2012, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট। চ' দ্য এক্ট ডিফাইন্স এ চাইল্ড এজ এনি পাৰ্চনেল বিল' 18 years এজ, হয়নে? আমি গম পাওঁ যে ইয়াতে জেণ্ডাৰ নিউট্ৰেল হয় এখন, তো এনি পাৰ্চন বুলি আমি ক'ব পাৰোঁ, য়েছ। দ্য এক্ট প্ৰভাইডছ ফৰ মেণ্ডেটৰী ৰিপৰ্টিং অফ অফেন্সেছ, হয়নে? মেণ্ডেটৰী ৰিপৰ্টিং হয়নে এইটো? দ্য এক্ট, ইয়াৰ ডেফিনেটলি মেণ্ডেটৰী ৰিপৰ্টিং কৰিব লাগিব। দ্য এক্ট প্ৰভাইডছ ফৰ ডেজিগনেশ্যন অফ স্পেচিয়েল কোড ফৰ ট্ৰাইং অফেন্সেছ আণ্ডাৰ ইট। দ্য এক্ট এপ্লাই অনলি ফিমেল চিলড্ৰেন, তো এইটো ফিমেল নহয়, ঠিক আছে? যদি আমি এইটো কাটি দিওঁ, কি থাকিব? প্ৰথমতেতো হয় আমি গম পালোঁ, দেন আমি এইটো বুলি আমি গম পাইছোঁ। চ' এই গোটেই 3টা ষ্টেটমেণ্ট ইয়াৰে কাৰেক্ট হয়, ঠিক আছে? চ' লগতে আমাৰ বেটছ ষ্টাৰ্ট হৈ আছে, APSC বেটছ, তো আপোনালোকে জইন হ'ব পাৰে। মই আপোনালোকক GS5 পঢ়াম, ঠিক আছে? GS5 আপোনালোকক পঢ়াম, আপোনালোকে একো টেনশ্যন ল'ব নালাগে। কমপ্লিট GS5 কভাৰ কৰাই দিম আপোনালোকক, ঠিক আছে? APSC কাৰণে। তো প্লাছ আমাৰ এখন বুক আহি আছে, গাইড বুক হয় এখন, দিগদস্তা, ওৱান ষ্টপ চলিউশ্যন হয়। বাৰে মই এইখন আপোনালোকক কৈ আছোঁ, যদি আপোনালোকে এখন ল'ব বিচাৰে প্লিজ আপোনালোকে এখন বাই কৰিব পাৰে। প্লাছ আপোনালোকে ইয়াত অফাৰ চলি আছে, যদি আপোনালোকে MNB 18 যদি আপোনালোকে ইউজ কৰে, তেতিয়াহ'লে আপোনালোকে দুইটাতে কি পাব? অফাৰ পাই যাব, ঠিক আছে? বাম্পাৰ অফাৰ হৈ যাব আপোনালোকৰ। তো আপোনালোকে যদি লোৱা নাই, ইমিডিয়েট আপোনালোকে যোগাযোগ কৰক আৰু এভেইল কৰক এই অফাৰটো, ঠিক আছে? থেংক ইউ এভৰিৱান, থেংক ইউ ছ' মাছ। আজিলৈ এইখিনি আছিলে, আমি কাইলৈ আকৌ পুনৰ সকলোকে লগ পাম। থেংক ইউ ছ' মাছ, থেংক ইউ ছ' মাছ।